নমস্কাৰ ৰাগ নিজৰ এই বিশেষ অনুষ্ঠানলৈ মই দেৱজিত ভূঞা আৰু শান্তনু মহন্তই আপোনালোকক আদৰণি জনাইছোঁ এটা দুখৰ খবৰ কিছু দুখৰ দিন আৰু অনুভূতি স্মৃতি অভিজিত আৰু নিৰুৎপল জীৱনত বহুখিনি কৰাৰ সপোন দেখিছিল তেওঁলোকে আৰু আগবাঢ়ি গৈছিল জীৱনৰ এই জটিলখন দিশখনত পোৱা নোপোৱা পায়ো হেৰুওৱাৰ বেদনাৰ মাজত তেওঁলোকে জীৱনত যেন বহুখিনি কাম কৰাৰ বহু সপোন দি থকত পৰিণত কৰাৰ আশা পুহি ৰাখিছিল মনে মনে হৃদয়ত চিন্তাত মগজুত এক দুৰ্ভাগ্যজনক পৰিস্থিতিত এই দুগৰাকী সুঠাম ডেকাই আমাক সুখ সাগৰত ডুবাই কোনোবা অনন্ত ধামলৈ গতি কৰিলে অভিজিত আৰু নীলোৎপল আমাৰ মাজত নাই কিন্তু অভিজিত আৰু নীলোৎপলৰ সেই স্মৃতিয়ে যেন খেদি ফুৰিছে প্ৰতিগৰাকী অসমীয়া লোকক অসমক ভালপোৱা লোকক অসমৰ সমাজ জীৱনক ভালপোৱা লোকক অসম উত্তৰ পূৰ্বাঞ্চল ভাৰততে নহয় সমগ্ৰ বিশ্বতে যেন কান্দোনৰ ৰুল উঠিছে এক নিশংস হত্যাকাণ্ড সকলোৱে বিচাৰিছে দোষীয়ে শাস্তি পাওক উই ওৱান জাষ্টিছ ধ্বনিৰে সমগ্ৰ বিশ্ব আজিৰ তাৰিখত মুখৰিত হৈ পৰিছে প্ৰাগ নিজেও আশা কৰিছে দোষীয়ে শাস্তি পাওক আৰু সমসন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সমবেদনা জনাইছোঁ আজিৰ এই বিশেষ অনুষ্ঠানৰ জৰিয়তে অভিজিত আৰু নীলোৎপল য'তেই থাকক সুখে থাকক শান্তিৰে থাকক শান্তনু হয় নিশ্চয় দেৱজিত ভূঞা ইতিমধ্যে আপুনি উল্লেখ কৰিছে ঠিকেই সেউজীয়া ভালপোৱা দুই যুৱকেই সেউজীয়া বিচাৰি গৈছিল কাৰ্বি পাহাৰলৈ কিন্তু তেওঁলোক ঘূৰি নাহিল ঘূৰি আহিল অভিজিত আৰু নীলোৎপলৰ ৰক্ত মৃতদেহ আৰু আহিল কিছু তেওঁলোকৰ আৰতনাত কিছু চিঞৰ যে চিঞৰ আৰু আৰ্টনাদৰ পিছত সকলোৱে কান্দিছে সেই আৰ্টনাদে সেই চিঞৰে বাৰে বাৰে নিজৰ পৰিচয় দি দি যিধৰণে বৰ্বৰতাৰ সন্মুখীন হ'ল সেই মুহূৰ্ততে কোৱা হৈছিল মানৱতাক হত্যা কৰা হ'ল সেই চিঞৰে সকলোকে কন্দুৱাইছে আপুনি ঠিকেই উল্লেখ কৰিছে সেই চিঞৰ শুনি কোনো মাতৃয়ে নকন্দাকৈ থাকিব পৰা নাই আৰু মাতৃ পিতৃৰ কথা নকওঁ প্ৰতিটো প্ৰজন্মৰ প্ৰতিনিধিয়ে চকুলতো গৈছে নিজৰ ক্ষোভ ব্যক্ত কৰিছে সমান্তৰালভাৱে দেখা পোৱা গৈছে খঙত হওক ক্ষোভত হওক মনৰ দুখত হওক তাৰ পিছত এক অন্য ধৰণৰ পৰিৱেশো বিৰাজ কৰিছে আপুনি কোৱাৰ দৰে আমি আটাই বিচাৰোঁ দোষীয়ে উপযুক্ত শাস্তি পাওক খুব তাৎক্ষণিকভাৱে পাওক এই ঘটনাত যাতে পুনৰাবৃত্তি নঘটে এই নাৰকীয় কাণ্ডৰ ইয়াতেই অন্ত পৰক সেই কথা সকলোৱে বিচাৰিছে সহানুভূতি আছে সমবেদনা সকলোৱে জ্ঞাপন কৰিছে কিন্তু সমান্তৰালভাৱে আজিৰ তাৰিখত এক যি ধৰণৰ বাতাৱৰণে ক্ৰিয়া কৰিছে এক জাতি জনগোষ্ঠী পাহাৰ ভৈয়ামৰ মাজতো বিভিন্ন ধৰণৰ চৰ্চা চলিছে বিভিন্ন ধৰণৰ প্ৰচাৰ চলিছে গতিকে আজিৰ এই সংকটৰ সময়ত এটা কথা নিশ্চয়কৈ উল্লেখ কৰিব লাগিব যে আমি অসম বা অসমৰ ভৌগোলিক অখণ্ডতাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ যি অসমীয়াৰ স্বকীয়তা অসমৰ স্বকীয়তা অসমৰ সম্প্ৰীতি তাক অটুট ৰখাও সমান্তৰালভাৱেই প্ৰয়োজন আৰু সেইবাবেই দেৱজিত ভূঞা যিদৰে কোৱা হয় প্ৰায়ে যে ৰাজনীতিয়ে ভাঙে কিন্তু সংস্কৃতিয়ে গঢ়ে আৰু সেইবাবেই আজিৰ তাৰিখত নিশ্চয়কৈ সকলোকে একত্ৰিত কৰাৰ বাবে এক সাংস্কৃতিক আন্দোলনৰো নিশ্চয়কৈ প্ৰয়োজন যি আন্দোলন বাটকটীয়া হ'ব যদি আমাৰ ক'ৰবাত নহয় ক'ৰবাত আমাৰ যি সম্পৰ্ক সাতাম পৰিহা সম্পৰ্ক তাত খুনে ধৰিছে ধৰিছে নাই ধৰা সেয়া বিচাৰ্য বিষয় যদি ধৰিছে হয়তো সাংস্কৃতিক আন্দোলনেই সেই শাকো হ'ব পাৰে যাৰ জৰিয়তে আমি ইপাৰ সিপাৰ হ'ব পাৰিম আৰু সেয়া আজিৰ আমাৰ এই অনুষ্ঠানৰ অন্য এক উদ্দেশ্য আমি আশা কৰিছোঁ এই অনুষ্ঠানৰ পিছত পাহাৰ ভৈয়ামৰ যি সম্প্ৰীতিৰ শাকোডাল আৰু অধিক গাঢ় হৈ পৰিব আমি ইজনে সিজনক বুকুৰ মাজত লৈ জীয়াই থাকিম এইখন বৰ অসমত এইখন পবিত্ৰ বৰ অসমত এইখন বৰ অসমৰ বৰ অসমৰ সংস্কৃতিৰে ভৰপূৰ এইখন বৰ অসমত শান্তনামাৰ অনুৰোধ ৰক্ষা কৰি বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকলে উপস্থিত হৈছেহি আমি মোৰ অনুষ্ঠানলৈ যোৱাৰ আগত এইসকল অতিথিক প্ৰাগণিত দৰ্শকসকলক মই চিনাকি কৰি দিব বিচাৰিছোঁ আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আমাৰ মাজত আহি উপস্থিত হৈছে আমাৰ সকলোৰে চিনাকী বীৰেণ সিংহ ডাঙৰীয়া আমি আপোনাক স্বাগতম জনাইছোঁ আমাৰ মাজত উপস্থিত আছে টিনা আতিফা মাছুদ ডক্টৰ আকাশী তৰা অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মানস ৰবীন মনোজ বৰুৱা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অসমৰ নাম উজ্জ্বল কৰিবলৈ সক্ষম হয় অসমৰ সুযোগ্য সন্তান সমাজকৰ্মী শ্বাহিন হুছেইন দীপক শৰ্মা কিছু মুহূৰ্তৰ পিছতে তেখেতে আহি আমাৰ লগত অংশগ্ৰহণ কৰিব বিশিষ্ট কবি নীলিম কুমাৰ সুমিত্ৰা হাজৰিকা বিশিষ্ট সমাজকৰ্মী প্ৰশান্ত ৰাজখোৱা তৰুণ পদমাৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী চেমচং ইংটি বিশেষভাৱে তেখেত উপস্থিত আছে আজি আমাৰ মাজত কিৰণ বড়ো এগৰাকী সমাজকৰ্মী আদিত্যম অসমৰ এগৰাকী জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ আৰু সদানন্দ গগৈ আমি আপোনালোক আটাইকে এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আজি আমি যিহেতু এ টুপি চকুলো এটা বিশেষ অনুষ্ঠানৰ নাম দিছোঁ আমি এটি প্ৰাৰ্থনাৰে অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ আৰু অভিজিত আৰু নিৰুৎপললৈ এইটো পিছকুলো কিছু শ্ৰদ্ধাঞ্জলি আমাৰ মাজত যিহেতু উপস্থিত আছে প্ৰশান্ত ৰাজখোৱা প্ৰশান্তৰ এটি প্ৰাৰ্থনাৰে মই অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ প্ৰথমতে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই অনুষ্ঠানটোলৈ আয়োজন কৰাৰ বাবে আৰু একমুখ সেই যিটো ঘটনা হৈ গ'ল তাৰ মই চৰম প্ৰতিবাদ জনাইছোঁ ঘৃণা কৰিছোঁ মই এই কাৰ্যটি আৰু নিৰুৎপল অভিজিতৰ আত্মাৰ সদগতিৰ বাবে মই মহাপুৰুষ শংকৰদেৱ বিৰচিত হওঁ বৰগীতৰ কিছু অংশৰে মই তেওঁলোকৰ প্ৰতি আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু অপস্তুতভাৱে আচলতে ইয়াত আহিব লগা হ'ল যে সাজ পোছাৰৰ কথা যাতে কোনেও নধৰে মই বৰগীতেই হেল্ল' হেল্ল' প্ৰশান্ত এটা প্ৰাৰ্থনাৰে আমি দুয়োগৰাকীক লৈ শ্ৰদ্ধাঞ্জলি প্ৰকাশ কৰিছোঁ আমাৰ মাজত আমাৰ সকলোৰে শ্ৰদ্ধাৰ বীৰেণ সিংহ ডাঙৰীয়া উপস্থিত আছে মই তেখেতৰ ওচৰলৈ আহিব বিচাৰিছোঁ এই সময়ছোৱাত এক জটিল সন্ধিক্ষণ আপোনাৰ কেনেকুৱা ধৰণৰ বাৰ্তা এই মুহূৰ্তত কোনো বৰ ভাষা নাই কাৰ্বি আংলং মোৰ জীৱনৰ এৰাব নোৱাৰা এটা সম্পৰ্ক মোৰ শিল্পকৰ্মৰ সৌন্দৰ্য স্পৃহাৰ যিখন জুগত মই কাৰ্বি আংলঙৰ ভূমিৰ পৰা আৰু জীৱনৰ পৰা আচলতে বুটলি লোৱা আৰু ই মোক আচলতে শিল্পকৰ্মৰ কাৰণে ঐ জীৱন সন্মোহিত কৰি আহিছে জনজীৱনটোৰ মানে সামগ্ৰিকভাৱে গোটেই তেওঁলোকৰ মাটিৰ লগত মানুহৰ যি সম্পৰ্ক তাৰ গভীৰতা আৰু লোকসাংস্কৃতিক জীৱনৰ যিটো ৰূপ চকুৰে দেখা আকাৰ ৰং কাণেৰে শুনা ছন্দ সুৰ এই গোটেইবিলাকে আচলতে মোৰ গোটেই কৰ্মজীৱনৰ আধার হয়ে থাক বৰ মানে বড় আবেগ আবেগ এটা আহিছে এই ঘটনাটো যেতিয়াই শুনিছোঁ যেতিয়াই দেখিছোঁ টিভিৰ স্ক্ৰীণত স্ক্রীন দেখিছোঁ তেতিয়াৰ পৰাই এটা আৱেগিক আবেগিক গৈছোঁ গোটেই কথাখিনিত মোৰ অন্তৰাত্মাৰ চেতনাৰ মাজত যেন এটা আলোড়ন সৃষ্টি হল আৰু মই ভাবিব নোৱাৰাকৈ এই কথাবিলাক কথাবিলাকে বৰ বেলেগ ধৰণে আচলতে মোক ক্ৰিয়া কৰিছে মই বৰ মৰ্মান্তিক আঘাত পাইছোঁ এইটো আচলতে কোনো জাতিগত কথা নহয় যে কাৰ্বি জাতি বুলি পেলাই এই ইয়াতে কোনো ৰং হ'ব নোৱাৰে নোৱাৰে হয় এখন সমাজত তেনেকুৱা বহু ক্ৰিয়া মানে এনেকুৱা ধৰণৰ ক্ৰীড়া হৈ থাকে বিভিন্ন ঠাইত বিভিন্ন ক্ষেত্ৰত আমি এটা গুৰু দায়িত্ব আহি পৰে আমাৰ জীৱনত আচলতে সমাজখনত আমাৰ কাৰ্বি আংলঙৰ জনজীৱনৰ সমাজখনতো আচলতে আমাৰ যিখিনি মানুহে সমাজখনক ধৰি ৰাখিছে যিখিনি মানুহে সমাজখনৰ আগে আগে গৈ আছে তেওঁলোকৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা থাকে আৰু সেই গুৰুত্বপূৰ্ণ ভূমিকা মই যেহেতু কার্বি আংল একটা সুদীর্ঘ বত্রিশটা বছর মানে কার্বি আংলংত কার্বি জনজীবনের উপর কর্ম করে আছো শিল্পকর্ম করেছ একটা গুরুদায়িত্ব মরু থাকবে করি জাতি দুখী হব নয় কিন্তু যিখিনি মানুষে এই গোটে কৰিছে করেছে দুজন নিরীহ ডেকা লড়াক যে মরিয়াই মরিয়ায় মারি পেলালে নিঃশংস নিশংসভাবে ই অভাৱনীয় আৰু আচলতে নহয় আমি মই এটা বস্তু ক ক'ব বিচাৰিছোঁ যে এই যিখিনি ভূমিৰ ওপৰত আমি থিয় হৈ আছোঁ এই পথসমূহ যিখিনি পথত আমি খোজকাঢ়ি আছোঁ এই গোটেই পথবিলাকত আমাৰ জীৱনৰ খোজ আছে আমি আমাৰ গোটেই সমাজখনৰ প্ৰতিফলনটো আমাৰ সেই খোজবিলাকৰ পৰা আচলতে আৰম্ভ হয় আমি কেইটামান মানে বছৰলৈ হাতত লৈ আহোঁ এইখন পৃথিৱীলৈ আমি এটা সুন্দৰ জীৱনৰ আশা কৰোঁ প্ৰত্যেকেই কৰে এই দুজন ডেকা ল'ৰাইও কৰিছিল এই গোটেই গভীৰতা তাৰ জীৱনৰ গভীৰতা এই মানৱীয় গভীৰতাবিলাকক আমি জুখি চাবৰ কাৰণে এইটো সময় এইখিনিক অৱহেলা কৰিলে নহ'ব আৰু আমি আমি ভাবোঁ যে আমি আমাৰ যিটো সমন্বয়ৰ যিটো পথ সেই পথটোক আমি হেৰাব নোখোজোঁ আমি প্ৰত্যেকেই মানে ইজনে সিজনৰ হাত ধৰি কান্ধত ধৰি আমি আগবাঢ়ি আহিব লাগিব আমাৰ সমস্যা বহুত আমি মানে আধুনিক জীৱনৰ পৰা বহুত পিছপৰি আমি পিছত খোজকাঢ়ি আছোঁ গোটেই গোটেই নৰ্থ ইষ্টৰ উত্তৰ পূব ভাৰতৰ আমাৰ আমাৰ এই এইকেইখন ৰাজ্য ৰাজ্যই যা হওক মই বিশেষ আৰু ক'ব বিচৰা নাই কিন্তু এটা কথাই কৈছোঁ যে এই কথাবিলাকৰ অৱসান হওক আমাক আৰু এনেকুৱা ঘটনা যাতে আৰু পৰৱৰ্তী সময়ত নহয় তাৰ কাৰণে আমি আগবাঢ়ি আহিব লাগিব কিছু কৰণীয় আছে সামাজিকভাৱে সমাজখনৰ প্ৰতি প্ৰত্যেকে সেই দায়বদ্ধতা আৰু তাৰ গুৰুত্ব সহকাৰে গতিকে আগবাঢ়ি আহিব ধন্যবাদ ডাঙৰীয়াক কাৰ্বি ভাষাৰীলম দিল্প জীৱনৰ শিলত কটা নীলভ ভাস্কৰ্য কিন্তু এনে মৃত্যুক শিল্প বুলি মানি হয়তো কোনেও ল'ব নোৱাৰে সেই ভাষা অন্তৰে কেতিয়াও গ্ৰহণ নকৰে সেই মৃত্যু এটা শিল্প বুলি সেই মৃত্যু এটা ভাস্কৰ্য বুলি হয়তো সিংহ ডাঙৰীয়াক ক'ব সেই ভাস্কৰ্য কিমান কিমান ভয়াৱহ আৰু সেইবাবেই এটা মাথোঁ প্ৰাৰ্থনাই নহয় প্ৰাৰ্থনা এটাৰ মাজেৰে আমি যাতে এই ঘটনা পাহৰি নাযাওঁ এই ঘটনাৰ যাতে ইয়াতেই অন্ত পৰে আৰু তাৰ বাবে আজি আমাৰ মাজত বিশিষ্ট ব্যক্তিসকল আছে সমল ব্যক্তিসকল আছে কিন্তু আৰু বহু লোক আছে তেখেতসকলো আহিছে বিভিন্ন ধৰণৰ প্লে কাৰ্ড আমি দেখা পাইছোঁ উই ৱান জাষ্টিছ অভিজিত নীলোপলৰ বাবে এটোপাল চকুলো হয় এটোপাল চকুলো আজিৰ দিনটোত আমি টুকিছোঁ কাৰণ সকলোৰে হৃদয়ে কান্দিছে সেই ভিডিঅ'টো আমি এই মুহূৰ্তত দেখাব বিচৰা নাই আজি এই বিশেষ অনুষ্ঠানত দেখাব বিচৰা নাই কাৰণ সেই ভিডিঅ'টো যিমানবাৰে যিকোনো এগৰাকী ব্যক্তিয়ে চাইছে অন্তৰাত্মাই নকন্দা নহয় কিন্তু আজি দুটা প্ৰসংগ ন্যায় পাবই লাগিব অভিজিত নীলোৎপলে আৰু তাৰ বাবে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে সেই প্ৰচেছ এটা চলি আছে আইনী প্ৰক্ৰিয়া কিন্তু এই ঘটনাই যাতে পুনৰাবৃত্তি নঘটক আৰু যদি নঘটে সেয়াও আমাৰ ফালৰ পৰা মানৱ মানৱতাৰ ফালৰ পৰা এটা ন্যায় হ'ব নীলোৎপলৰ অভিজিতলৈকে আপোনালোক আজি আহিছে ইয়াতে সকলোৱে ন্যায় বিচাৰিছে এটোপাল চকুলে টুকিছে সেই ভিডিঅ'ও আপোনালোকে দেখিছে ভিডিঅ' আমি এতিয়া সেই সম্পৰ্কে নকওঁ এতিয়া এতিয়া কি বিচাৰে আপোনালোকে এতিয়া আমি যিবিলাকে এইবিলাক কাম কৰিলে আমিটো মাতৃ হয় আমাৰতো এনেকুৱা বহুত মোৰো বহুত ঘটনা ঘটিছে গতিকে তেওঁলোকক মানে উচিত শাস্তি দিব লাগে এনেকুৱা মানে তিল তিলকৈ মাৰিব লাগে তেওঁলোকক তেনেকৈ মানে যে জেলত থৈও নহয় এনেকৈ মানে শাস্তি দিব লাগিব যিহেতু যেন নাৰ চিৰত হয় মৰিও যাব আৰু ভৱিষ্যতলৈ যেনে কোনো নকৰে চবৰে মানে ভয় হ'ব সেই ৰকম দেখা পায় বা গতিকে তেওঁলোকক এনেকুৱা শাস্তি দিব লাগিব যেন আৰু যেন যেন তেওঁলোকৰ মানে কোনো মাকে যেন সেই সহ্য কৰিব নোৱাৰে তেনেকুৱা শাস্তি কোনো মাতৃয়ে যাতে সহ্য কৰিব নোৱাৰে আচলতে ক্ষোভ মনৰ ভিতৰত থকা ক্ষোভখিনি ব্যক্ত কৰিছে এনেকুৱাই শাস্তি দিব লাগে যেন এইবিলাক দেখক দেখাৰ পিছত যেন আৰু বেলেগে এইটো দেখাৰ পিছত আৰু ভৱিষ্যতে এনেকুৱা যেন নহয় আৰু আৰু যদি সেইখিনি ঠাই যদি এনেকুৱাই আছিল তেতিয়াহ'লে চৰকাৰে সেই ঠাইখিনিত সংৰক্ষিত এৰিয়া বুলি এখন মাৰি থৈ দিব লাগিছিল বেনাৰ এখন তেতিয়াতো তেওঁলোক নগ'লহেঁতেন গতিকে সেনেকুৱা এটাই এতিয়া ব্যৱস্থা কৰিব লাগে আৰু এতিয়া লাগে যাতে পুনৰাবৃত্তি নঘটক তেনেকুৱা ঘটনা ঘটনাক কওক আমাৰ সকলোৰে কাৰণে আঠ জুনটো আঠ জুন তাৰিখটো এটা মৰ্মান্তিক দিন দুখৰ দিন আমি সকলোৱে মৰ্মাহিত মৰ্মাহত হৈছোঁ এই দুগৰাকী ব্যক্তিৰ হত্যাকাণ্ডত যিসকল জড়িত আছে তেখেতসকলক আমি শাস্তি বিচাৰিমেই তাৰ উপৰিও আমি ইয়াৰ জৰিয়তে এটা সংস্কাৰ যাতে আৰু ভৱিষ্যতে এনেধৰণৰ নহয় যি অপপ্ৰচাৰ চলিছে সোপা ধৰাকৈ আদি কৰি অন্ধবিশ্বাস যিবোৰ সেই অন্ধবিশ্বাসৰ বিৰুদ্ধে আমি সকলোৱে বিশেষকৈ ভিতৰুৱা অঞ্চলবোৰত বিশেষকৈ অশিক্ষিত এলেকাবোৰত আমি সজাগতাৰ সৃষ্টি কৰিবই লাগিব আৰু তাৰপিছতহে আমি এনেধৰণৰ হত্যাকাণ্ড বা অপ্ৰীতিকৰ ঘটনাৰ পৰা হাত সাৰি থাকিব পাৰিম আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ নিসন্দে সেই ধৰণৰ প্ৰসংগ থাকিব মই পুনৰ ৰাখিম আপোনালোকৰ ওচৰলৈকে কিন্তু যি প্ৰশ্ন উত্থাপিত হৈছে ন্যায় বিচৰা হৈছে ন্যায় লাগিব তাত কোনো ডিমত নাই কাৰোৰে ডিমত নাই কিন্তু সমান্তৰালভাৱে যি প্ৰসংগ আমি দেৱজোৎ বিভাগে উল্লেখ কৰিছিলোঁ যে শান্তি সম্প্ৰীতি আৰু পৰম্পৰা একতাৰ এনাজৰে সেই দিশটোৰ ওপৰতো নিশ্চয়কৈ লক্ষ্য ৰাখিব লাগিব হয় খুবেই গুৰুত্বপূৰ্ণ কথা ক'লে আমাৰ দৰ্শকসকলে আমাৰ মাজত উপস্থিত আছে কাৰ্বি পাহাৰৰ পৰা আমি নিমন্ত্ৰণ কৰি আনিছোঁ অসমৰ এগৰাকী জনপ্ৰিয় শিল্পী চেমচনিংটি মানুহে মানুহৰ বাবে ভাবিবৰ সময় হ'লেই মুহূৰ্তত ভূপেন দাই তেতিয়াই কৈ থৈ গৈছিল আমি সেই ভূপেনদাৰ চিৰযুগমীয়া গীতটি আপোনাৰ কণ্ঠত শুনিব বিচাৰিম লগতে মই যদি পাৰোঁ আপুনি যদি সম্ভৱ হয় তেতিয়াহ'লে কাৰ্বি ভাষাটো মই গীতটি শুনিবলৈ চেষ্টা কৰিম মানুহে মানুহৰ বাবে আজিৰ দিনটো আজিৰ দিনটো প্ৰাৰ্থনাৰ অভিজিত আৰু নীলোৎপলৰ কাৰণে যিটো এপ অৰ্গেনাইজ কৰা হৈছে ফেক নিউজক মই বহুত ধন্যবাদ দিছোঁ আৰু এনেকুৱা দিন যে আহিবলগীয়া হৈছে আমাৰ অসমত আৰু কাৰ্বি আংলঙত হৈছে মোৰ নিজৰে বহুত লাজ লাগিছে আৰু পিছদিনাখন যিদিনাখন ঘটনা হৈ গৈছে সেইদিনাখনে মই আপলোড কৰিছিলোঁ যে আই লজ মাই টু ব্ৰাদাৰ্ছ মোৰ নিজৰ ভাইটি দুজন হেৰাই গৈছে অসমৰ পৰা আৰু এই ছেইম ধৰণৰ যেনেকুৱা তেওঁলোকে শাস্তি পাইছে ছেম ধৰণৰ ট্ৰিটমেণ্ট তেওঁলোকে পাব লাগে বুলি কোৱা আপলোড কৰিছিলোঁ তাৰপিছত কৰা নাই তাৰপিছত না মই কাৰোবাক কমেণ্ট কমেণ্টছ বিচাৰিছোঁ কাক কিবা কমেণ্টছ দিছোঁ মোৰ খুব দুখ লাগিছে আজি ৰংবং ছাৰে অনুবাদ কৰিছে মানুহে মানুহৰ বাবে

सप्तन मथा थे मजीसो आकंगजी सोपे सो मतलब के माथा जी पुथा ओ ओवे मरली मुनीत मुनीता फान ले। मुनीत मुनिता फांचो जर्जी पुसी মুনিত মুনিত ফাঞ্চ নাম জি পুসি ফাঞ্চ জর জি পুসি মুনিত মুনিত ফাঞ্চ নাম জি পুসি লাম্বারিম লে কি মলতে কাথে রাগ জি পুথা ওবে মারলি

সয়তান প্লাঙ্গুনে মুনি জংসি মুনি তলে প্লাঙ্গুনে মুনি হি কে প্লাঙ্গুনে মুনি জংসি হি সয়তান লে প্লাঙ্গ দেত মুনি কাথে রাজি কো মারল কুঠা ওবে মালি পুরে পুরীরা ভালে এই গীতটো সকলোৱে জানে আৰু আমাৰ কাৰ্বি ৰাইজৰ কাৰ্বি সমাজো এই গীতটো বুজিব লাগে শুনিব লাগে আৰু এইখিনিত আমি পালন কৰিব লাগে বুলি পেলাই মই এইখিনি কাৰ্বিত ধন্যবাদ চেমচনিং টি ডাঙৰীয়া কিন্তু এইখিনিতে আমি ল'ব বিচাৰিছোঁ খন্তেক সময় বাণিজ্যিক বিৰতি বাণিজ্যিক বিৰতিৰ পিছত মই আৰু শান্তনু মহন্ত পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰে বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অভিজিত আৰু নিলোৎপললৈ এটোপি চকুলোঁ সময়ে বাণিজ্যিক বিৰতিৰ পিছত প্ৰাগ নিউজৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এ টুপি চকুলিলৈ মই দেৱজিত ভূঞা আৰু শান্তনু মহন্তই পুনৰ আপোনালোকক আদৰণি জনাইছোঁ আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি শেহতীয়াকৈ আমাৰ মাজত আহি উপস্থিত হৈছেহি অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী সীমান্ত শেখৰ আৰু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অসমৰ নাম উজ্জ্বল কৰিবলৈ সক্ষম হোৱা অসমৰ সুযোগ্য সন্তান বাঁহীবাদক দীপক শৰ্মা আমি দুয়োগৰাকীকে স্বাগতম জনাইছোঁ শান্তনু নিশ্চয়কৈ আমি ইতিমধ্যে কথা পাতিছোঁ এই ঘটনা সম্পৰ্কে আৰু তাৰপিছত

ছৰি আমি দেখিছোঁ যে আমি অভিজিত দা নীলোৎপল্ডাৰ বিয়োগত অসমৰ প্ৰত্যেকটো প্ৰজন্ম ওলাই আহিছে অভিজিত দা আৰু নীলোৎপল্ডা ঘৰখনৰ একমাত্ৰ সন্তানেই হওক বা যিয়েই নহওক অসমৰ প্ৰত্যেকগৰাকী ভাতৃভগ্নী তেওঁৰ ভগ্নী আৰু ভাতৃ হিচাপে এতিয়া ওলাই আহিছে আৰু আমি কটন বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আহিছোঁ এইখিনিতে এটা ব্যক্তিগত ভাৱ মই ব্যক্ত কৰিব বিচাৰিছোঁ যে অভিজিত দা নীলোৎপল্ডা কাৰ্বি আং লগত গৈ তেওঁলোকৰ যিটো দুৰ্ঘটনা ঘটিলে যদি তেওঁলোকক আমি এই ঘটনাটোৰ যদি শ্বহীদ বুলি ধৰি লওঁ তেতিয়াহ'লে তেওঁলোকৰ আত্মাই অশান্তি পাব যদিহে আমি ভাতৃঘাতী সংঘৰ্ষত লিপ্ত হওঁ যিহেতু প্ৰত্যেকগৰাকী পুৰুষেই ধৰ্ষণকাৰী নহয় ঠিক সেইদৰে প্ৰত্যেকজন কাৰ্বি ভাতৃভগ্নী সেই নৰপিসাঁজ কেতিয়াও হ'ব নোৱাৰে গতিকে কাৰ্বি আংল ঘটনাটো সংঘটিত হ'ল তাত বহুতকেইটা জাতি জনজাতি ধৰ্ম আৰু বহু লিংগৰ মানুহ তাত বসতি কৰিছিলে গতিকে আমি এতিয়া এটাই বিচাৰোঁ যে তেওঁলোকক যাতে এই ৰাজনীতিকৰণ কৰা নহয় তেওঁলোকৰ মৃত্যুক লৈ পেলাই তেওঁলোকক আমাৰ জাতিৰ অসমীয়া জাতিৰ একোজন শ্বহীদ বুলি ধৰি লয় এতিয়া উকিলৰ সাজত অহা প্ৰত্যেকজন অসমীয়াই পুলিচৰ বিষত অহা প্ৰত্যেকজন অসমীয়াই যদি তেওঁ তেওঁলোকক যদি ন্যায় প্ৰদান কৰিব নোৱাৰে

সেই নীলোৎপল আৰু অভিজিত আজিৰ প্ৰজন্মকে প্ৰতিনিধিত্ব কৰিলে আৰু হেৰাই যোৱাত অকালতে হেৰাই যোৱাত দুখ নিশ্চয় পাইছে খুব চমুকৈ যোৱা যি আঠ জুনত যি ঘটনা সংঘটিত হৈ গ'ল আচলতে সেই ঘটনা ক'বলৈ আচলতে ভাষা নাই কি বুলি ব্যক্ত কৰিম এটাই বিচাৰোঁ যে এনেকুৱা ঘটনা এনেকুৱা ঘটনাও যাতে পুনৰাবৃত্ত হওক আৰু আমি আমাৰ যা আটোম পুৰুষীয়া যোনটো সম্পৰ্ক আছে কাৰ্বি ভাই ভনীসকলৰ সৈতে সেই সম্পৰ্ক সদায় যাতে অতুট ৰাখক আৰু জাতিগত সম সংঘৰ্ষ যাতে কেতিয়াও নহওক আৰু দোষীয়ে শাস্তি পাবই লাগিব আমি নৱপ্ৰজন্মই সেইটোৱে বিচাৰোঁ যে দোষীয়ে কঠোৰতকৈ কঠোৰতম শাস্তি পাওক ধন্যবাদ জ্ঞাপন কৰিছোঁ আহিম আপোনালোকৰ ওচৰলৈ সকলোৱে বিচাৰিছে যে শাস্তি হ'ব লাগে শাস্তি হ'ব লাগে আৰু এই ঘটনাৰ পুনৰাবৃত্তি নহওক বুলি সকলোৱে কৈছে কিন্তু এই বিষয়টো এটা এইটো যেন এটা শ্লোগান হৈ নাথাকে সঁচাকে এই ঘটনাৰ পুনৰ অজিত ভূঞা আপোনাৰ ওচৰলৈ আহিছো এইবাৰ যিহেতু উদ্দেশ্য আছিল যে মনোজ বৰুৱা উপস্থিত আছে অসমক যোগ্যভাৱে তেখেতৰ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত প্ৰতিনিধিত্ব কৰি আহিছে সংগীত কণ্ঠ কলম এতিয়া প্ৰতিবাদৰ ভাষা হব পাৰে শ্ৰদ্ধাঞ্জলিৰ এক মাধ্যম হ'ব পাৰে গতিকে আপোনাৰ অনুষ্ঠান মই শুনিব বিচাৰিছোঁ চাব বিচাৰিছোঁ এই দুগৰাকী সুঠাম ডেকাক প্ৰতিবাদ শ্ৰদ্ধাঞ্জলি আপোনাৰ সুৰ আপোনাৰ বাদ্যৰ জৰিয়তে মই হয় ঠিক ক'ব পাৰে মই মোৰ ভাতৃসুলভ নীলোৎপল আৰু অভিজিতৰ মৃত্যুত বহুত দুখিত আৰু তেওঁলোকক শ্ৰদ্ধাঞ্জলি জনাই জয়ন্ত হাজৰিকাদেৱৰ অতি ভাল লগা গান এটি বজাব লৈছোঁ মনোজ বৰুৱা হয় অভিজিত আৰু নীলোৎপল মৃত্যু সাৱটি সমাধিতলী তেতিয়া অকলেই শুই আছে মই আহিব বিচাৰিছোঁ মানস ছবিনৰ ওচৰলৈ এগৰাকী শিল্পী মনৰ অনুভৱ কেনেকুৱা এই মুহূৰ্তত কেনেদৰে প্ৰতিবাদ কেনেদৰে শ্ৰদ্ধাঞ্জলি নাছিলোঁ মই শ্বিলঙলৈ গৈছিলোঁ শ্বিলঙত এই চোৱা সময়ত তাতো ধেৰ কিবা কিবি গণ্ডগোল চলি আছিলে ইণ্টাৰনেট বন্ধ কৰি থোৱা হৈছিলে গতিকে শ্বিলঙৰ পৰা যিদিনা ঘূৰি আহিছোঁ ঘূৰি আহি যোৰাবাদ পাওঁতে ইণ্টাৰনেটটো পাইছোঁ তেতিয়া হোৱাটছআপত মেছেজবোৰ আহিছে কিবা গণেশগুৰিত মম জ্বলাব এনেকুৱা এনেকুৱা একো একো খবৰে নাপাওঁ সেইদিনা যেতিয়া আহিলোঁ আহি হোৱাটছআপত বিভিন্ন মেছেজ আৰু ভিডিঅ' দেখিছোঁ নিয়তি নৃশংসতা আৰু মোৰ নিজৰ ব্যক্তিগত সীমাবদ্ধতাৰ চাক নয়াত সু টোপু খাই আছোঁ ক'তো শান্তি পোৱা নাই এনেকুৱা দৃশ্য অসম মূলকত কেতিয়াবা সুলভ হ'ব কেতিয়াও ভবা নাছিলোঁ যথেষ্ট অশান্তিত সময়খিনি পাৰ হৈছে আমাৰ যিসকল দৰ্শক আহিছে তেওঁলোকে কোৱাৰ দৰে দোষীয়ে দৃষ্টান্তমূলক শাস্তি পোৱা উচিত যাতে তেওঁলোকৰ শাস্তি দেখা পায় ভৱিষ্যতৰ দিনত যাতে এনেকুৱা ঘটনা পুনৰাবৃত্তি কৰিবলৈ কোনেও সাহস নকৰে সেইটো প্ৰথম কথা দ্বিতীয় কথা কেইজনমান অজ্ঞ নৰপিখাচৰ হাতত দুজন উদ্দীপ্ত যুৱকৰ প্ৰাণ গ'ল সেই ঘটনাই যাতে পাহাৰ ভৈয়াম কাৰ্বি অনাকাৰ্বি মাজত কোনো ধৰণৰ যাতে অনাহুত পৰিস্থিতিৰ সৃষ্টি নকৰে তাক লৈ সকলো সজাগ আৰু সচেতন হ'ব লাগিব এই নিৰাশাৰ মাজতো কিন্তু এটা গভীৰ আশাবাদ মই দেখা পাইছোঁ সেই আশাবাদটো হ'ল কি এই দুজন ল'ৰা কাৰোবাৰ সন্তান কাৰোবাৰ ভায়েক কাৰোবাৰ ককায়েক এই ঘটনাই সমগ্ৰ মানৱতাক জোকাৰি গৈছে অসমৰ প্ৰতিজন মানুহ ওলাই আহিছে হয়তো কিছু সময়ৰ কাৰণে কিছু ক্ষণৰ কাৰণে মানৱতা পৰাজিত হৈছিল সততা পৰাজিত হৈছিল সত্য পৰাজিত হৈছিল কিন্তু গোটেই অসম ওলাই আহিছে মানৱতাৰ জয় গান গাবলৈ ইয়ে প্ৰমাণ কৰে যে আমি এনেকুৱা ঘটনা পৰিঘটনাক পাৰ কৰি ভৱিষ্যতৰ দিনত এখন সুন্দৰ আৰু সুস্থ অসম পাব পাৰিম এনেকুৱা থাকে অসুৰৰ হাতত কেতিয়াবা দেৱতা পলাবলগীয়া হৈছিল খন্তেক সময়ৰ কাৰণে সেই ঘটনাৰ সময়তো বোলে শুনিছোঁহে মই যথেষ্ট সংখ্যকে বাধা প্ৰদান কৰিছিলোঁ কিন্তু আজিকালি কি হৈছে সৎ মানুহবোৰ দুৰ্বল হৈ গৈছে অসৎ মানুহবোৰ প্ৰতিপত্তিশালী হৈ গৈছে এই সময়ছোৱাৰ চবতকৈ দুখজনক ইংগিত এইটো কিন্তু আশাৰ বতৰা এইখিনিতেই মই আজি যদিও এই শোকসভা আপোনালোকে আয়োজন কৰিছে মই এটাই মানে আশাবাদ লৈ আহিছোঁ যে সঁচাকৈ অসমীয়া এটা জীয়া জাতি হিচাপে এইচোৱা সময়ত পৰিচয় দিছে অকল আজি বুলিয়ে নহয় গণেশগুৰিত যেতিয়া বোমা বিস্ফোৰণ হৈছিল প্ৰতিটো ঘটনাত অসমীয়া ৰাইজ ওলাই আহিছে এটা জীয়া জাতি হিচাপে পৰিচয় দিছে কোনোবাই ক'ব পাৰে যে মম জ্বলালেনো কি হ'ব প্লে কাৰ্ড লৈ পৰিৱেশন কৰিলেনো কি হ'ব কিন্তু মানৱতাৰ জয়গান গাইছে এই দুখৰ মাজতো মানুহে ভৱিষ্যতৰ সোণালী সুদিনৰ সপোন দেখিবলৈ এটা বাট পাইছে মই এইখিনিয়ে ক'লোঁ আৰু দুয়োগৰাকী শিল্পী তথা ভাতৃ বিদেশী আত্মাই সৎগতি লাভ কৰক তাৰে কামনা কৰিছোঁ এনেকুৱা ঘটনাৰ যাতে পুনৰবাৰ মুখামুখি নহওঁ তাৰ কামনা কৰিছোঁ ধন্যবাদ মানস চুবিন হয় হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ মানস দাক আৰু আপুনি কোৱাৰ দৰে হয় ক'ৰবাত যেন আমি যন্ত্ৰ হৈ পৰা সময়খিনিতে আকৌ উফতি আহিছোঁ আকৌ আমি কান্দিছোঁ যদিও কান্দিব পাহৰি গৈছিলোঁ আজি মনোজ দাই বজাই থকোঁতে সেইসকল মাতৃয়ে আটাই মাতৃ সকলো জুকিছে এই মুহূৰ্তত সান্তনা দিবলৈ ভাষা নাই আৰু সান্তনা দিয়াটো প্ৰয়োজন বোধ কৰা নাই বুকুত যেতিয়া চকু পানী বৰফ হৈ আছে আজি যদি ওলাইছে ওলাব দিয়ক মই নিলিমদাৰ ওচৰলৈকে আহিব বিচাৰিম হয় নিলিমদাৰ কবিতা শুনিম মই শ্ৰদ্ধাঞ্জলি জনাই কিন্তু তাৰ আগতে ল'ব লাগিব এটা বাণিজ্যিক বিৰতি বাণিজ্যিক বিৰতিৰ পিছত আজি যদি বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এ টুপি চকুললৈ মই আৰু শান্তনু মন্ত্ৰ পুনৰ উভতি আহিম আপোনালোকে চাই থাকিব আপোনালোকৰ প্ৰিয় আৰু মৰমৰ চেনেল কেৱল প্ৰাগ নিউজ খন্তে সময়ত বাণিজ্যিক বিৰতিৰ পিছত মই আৰু শান্তনু মহন্তই পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰাক নিউজৰ বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এ টুপি চকুললৈ আমি নীলিম দাৰ চলাই আহিব বিচাৰিছোঁ মই কালি এটাই কবিতা লিখিছোঁ মানে মোৰ এই অনুভূতি এই নীলপল আৰু অভিজিতক সংক্ৰান্তত যিবোৰ দুখ পেতনাৰ আমাৰ মাজত বুকুত গোজালি গুমুৰি উঠিছে তাকে লৈ এটা কবিতাৰ আকৃতিত মোৰ ভাৱখিনি বৰ্ণনা কৰিব খুজিছোঁ এঘণ্টা দুঘণ্টাকৈ কিমান বিষাদ ঘণ্টা পাৰ হৈ গ'ল আমি আৰু হিচাপ নকৰোঁ আমাৰ ঘৰবোৰ এতিয়া এটা ক'লা ছাতিয়ে ঢাকি ধৰিছে তোমালোক অবিহনে যি ঘৰ ঘৰ নাছিল যি ভেটি ভেটি নাছিল বহুত মৃত্যু দেখিছোঁ বহুত হত্যাকাণ্ডৰ কথা শুনিছোঁ উদনজীৰ পৃষ্ঠা ৰাঙলী হৈ আছে কটম মৃত্যুৰে কিন্তু এনে এক মৃত্যু এনে এক হত্যাকাণ্ড পৃথিৱীৰ আটাইতকৈ জঘন্যতম হত্যাকাণ্ড দেখা নাছিলোঁ কেতিয়াও যাৰ বলি হ'লা তোমালোক তোমালোক দুটা দীঘল গান আছিলা তোমালোক দুটা দীঘল গান আছিলা উজ্জ্বল মহৎ গান আছিলা তোমালোক আছিলা শিল্পৰ অন্য এক নাম কিন্তু চোৱা মানুহৰ নিৰ্বৰ মানুহৰ বৰবৰতাৰ বলি হোৱাৰ উদাহৰণ দিবলৈ আমি এতিয়া তোমালোকৰ নাম উচ্চাৰণ কৰিব লাগিব সদায় তোমালোকৰ মহৎ অনুপস্থিতিত নিৰ্বাক নিষ্পন্দ হৈ পৰিছে আমাৰ ঘৰবোৰ মানুহৰ পদূলিয়ে পদূলিয়ে গজি উঠিছে বিষাদ বৃক্ষ আজি ডালে ডালে ফুলি উঠিছে অজস্ৰ ক'লা গোলাপ সৰি পৰিছে ৰাতি ফুলা ফুল ভৰ দুপৰত নিজান নিজান আকাশত উৰি ফুৰিছে কাউৰীৰ চাহ সেমেকে গৈছে আমাৰ চকুৰ পোহৰ খহি পৰিছে মানুহৰ বুকুৰ পৰা বগা হুমুনীয়া নিমখ নিমখ আমি তোমালোকক বিদায় দিব নোৱাৰোঁ আমি তোমালোকক বিদায় দিব নোৱাৰোঁ তোমালোক গুচি যোৱাৰ পিছত আমি আৰু গভীৰকৈ অনুভৱ কৰিবলৈ শিকিলোঁ ভালপোৱা মানে কি ঘৰ মানে কি সম্পৰ্ক মানে কি কিয়নো তোমালোক অবিহনে এই ঘৰ ঘৰ নাছিল তোমালোক অবিহনে সংগীত নাছিল কাৰো বুকুত এঘণ্টা দুঘণ্টাকৈ কিমান বিষাদ ঘণ্টা পাৰ হৈ গ'ল আমি আৰু হিচাপ নকৰোঁ সকলোৱে যাপন কৰিছে এই বিষাদ তোমালোকৰ প্ৰত্যেকটো চিঞৰ আমাৰ বুকুৰ কামী হাৰত প্ৰতিধ্বনি হৈ আছে এতিয়াও তোমালোকৰ প্ৰত্যেকটো আৰ্টনাত গোট মাৰি শিল হৈ গৈছে আমাৰ বুকুত আমি তোমালোকক বিদায় দিব নোৱাৰোঁ হে বাঁহিৰ মাত আৰু সেউজীয়া কণ্ঠস্বৰ তোমালোক আমাৰ লগতেই আছা তোমালোক আমাৰ লগতে আছা পৃথিৱীৰ আটাইতকৈ কৰুণতম এটি গীত হৈ থকাথকি আলাপ হৈ চৰম অমানৱীয়তাৰ এক পৃষ্ঠা হৈ তোমালোক আমাৰ লগতেই থাকিবা আমাৰ বুকুৰ কোঁহে কঢ়ে মই মাথো আকাশক এবাৰ অভিযোগ কৰোঁ মই মাথো আকাশক সুধিব খোজোঁ হে আকাশ হে আকাশ তুমি সিদিনা হহিব পাৰি খহি পৰিব পাৰিলাহেঁতেন তুমি সিদিনা খহি পৰিব পাৰিলাহেঁতেন সিদিনা উচিত আছিল তুমি খহি পৰা কিয় খহি নপৰিলা কিয় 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 তোমাৰ চকুৰ সন্মুখতে ইমান বৰবৰতা দেখিও যদি তুমি খহি পৰিব নোৱাৰা তেন্তে বিশালতাৰ কি অৰ্থ কি অৰ্থ আমি তোমাক মিছাই বিশাল বুলি অভিহিত কৰোঁ আমি তোমাক মিছাই বিশাল বুলি অভিহিত কৰোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ নীলিম দা আপোনাক সুন্দৰ শব্দ সেইকেইটাই প্ৰসংগ কিয় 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 এনেবোৰ প্ৰশ্ন ৰৈ গৈছে এটা বিৰতি লৈছোঁ উভতি আহিম উত্তৰ বিচাৰি এইটো পিছকোলো খন্তে সময় বাণিজ্যিক বিৰতিৰ পিছত আজিৰ এই বিশেষ অনুষ্ঠানলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ মাজত দীপক শৰ্মা উপস্থিত আছে আপোনাৰ প্ৰতিবাদৰ ভাষা শ্ৰদ্ধাঞ্জলি এই মুহূৰ্তত আচলতে মানে খুব দুখৰ কথা এইটো এইটোতো আগৰ বক্তাবিলাকে আজি অতদিন প্ৰতিবাদৰ ঢোত উঠি আছে সকলোৱে কোৱাৰ নিচিনা যে পুনৰাই এনেকুৱা ধৰণৰ কথা নহওক আমাৰ এই ভাষা আৰু আচলতে এই এইটো এটা এনেকুৱা কথা যে এইবিলাক কথাৰ কাৰণে কিন্তু শিক্ষিত সমাজখিনি আকৌ জনজাগৰণৰ এটা মানে প্ৰয়োজন যে সিহঁতক যিখিনি অশিক্ষিত মানুহে এইবিলাক কৰিছে গাঁৱত এটা সজাগতামূলক খুব দৰকাৰ তেতিয়াহে সেই মানুহখিনি ঠিক হ'ব আৰু এইটোৰ কাৰণে যে গোটেই কাৰ্বি জাতিয়ে হওক বা যি জনগোষ্ঠীয়ে হওক আমি দোষাৰোপ কৰিব কেতিয়াও নোৱাৰোঁ মোৰ ঘৰৰ সন্মুখতে মই যেতিয়া গুৱাহাটীলৈ আহিছিলোঁ তেতিয়াই এখন কাৰ্বি হোষ্টেল আছে অম্বিগাগিৰি নগৰ কাৰ্বি হোষ্টেল যে আমি সৰুৰ পৰা একেলগে মিলি জুলি একেলগে পঢ়িছোঁ বহুতকেইটা আৰু বহুত ধৰণৰ আমি একেলগে পঢ়িছোঁ একেলগে কলেজ গৈছোঁ মোৰ বন্ধুবিলাক বেছিভাগ কাৰ্বি সেই হোষ্টেলৰ পৰাই কমাৰ্চত পঢ়িছিলোঁ তে আজিৰ এই ঘটনা হ'ল বুলি সেই কাৰ্বি হোষ্টেলত আমি কেতিয়াও ভাতৃঘাটি ভাতৃঘাটি এটা সংঘৰ্ষ হ'বলৈ নিদিওঁ কাৰণ মই তাতে আছোঁ তাতে পুলিচ মিলিটাৰী দিও কথা নাই কাৰণ মানে আমাৰ সেইটো কৰ্তব্য আমি জানো যে এইখিনি হ'ব নোৱাৰে কেতিয়াও গতিকে সেই হিচাপে কাৰ্বি আংলঙতো ঠিক এনেকুৱা ধৰণৰ যদি চৰকাৰেই হওক বা তাৰ শিক্ষিত মানুহখিনি ওলাই আহি এই সজাগতামূলক মানে কামখিনি কৰে আমি নথৈ সুখী হওঁ যি হওক মই এই এই কথাত এটা কাৰ্বি সুৰ সেই সময়তে মই যেতিয়া কমাৰ্চ পঢ়ি থাকোঁ থৈ ইংলং বুলি মানে এটা কেছেট এটাত মানে হেৰি কৰিছিলোঁ মিউজিক সংযোজন থৈ ইংলং মানে পাহাৰ হৈ আম আৰু তাৰ প্ৰথম শাৰীটোৱে যি অভিজিত আৰু নীলত পুলৰ লগত মানে খুব মিল আছে যে মীৰবাদী আঞ্চৰ মানে এটা ফুলৰ কলি পাহাৰৰ মানে মানে এটা ভৈয়ামৰ আৰু মানে পাহাৰৰ দুটা ফুলৰ কলিক বুজোৱা হৈছে যে মীৰবাদী আঞ্চল ফাৰ্কুংবাদী আঞ্চৰ গতিকে অকণমান জনজাতীয় সুৰ অকণমান বজাই দিছোঁ এটা সমন্বয়ৰ কাৰণে পাহাৰ আৰু ভৈয়ামৰ সুৰখিনি ইমান বিল আছে তেনেকৈ ঠিক ৰাভা সুৰ বড়ো সুৰ বা অসমীয়া গান এনেকুৱা আছে মোৰ এটা অসমীয়া খুব দুখৰ গীত সন্ধিয়াৰ এটা সদভলী হ'লে মই বজাইছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ সুৰৰ দৰে একেলগে পাহাৰ ভৈয়াম জাতি জনগোষ্ঠীয়ে একাকাৰ হওক এইখনে আচলতে বৰ অসম য'ত সংস্কৃতিয়ে প্ৰাণ পায় কথাৰে কথা কয় আকাশে কথা কয় মই আহিব বিচাৰিছোঁ আমাৰ মাজত বিশিষ্ট সমাজকৰ্মী সুমিত্ৰা হাজৰিকা বাইদেউ উপস্থিত আছে বাইদেউ প্ৰতিবাদৰ ভাষা কেনেকুৱা হ'ব পাৰে এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত আচলতে মনলৈ আহিলে কলিজাখন চিৰা চিৰিকৈ ফাটি যায় যেতিয়ালৈকে সেই নৃচংছ বৰ্বৰতাৰ সেই ঘটনাৰ লগত জড়িত ব্যক্তিসকলক শাস্তি নিদিব তেওঁলোকক যিদিনাখনলৈকে শাস্তি নাপাব সেইদিনাখনলৈকে আমাৰ বুকুৰ জুই নিৰ্বাপিত নহয় এইকাৰণেই ক'বলগীয়া হৈছে যে আজি দপ মকাত সেই উঠি অহাত দুজন সুঠাম যুৱকক অন্ধবিশ্বাসৰ বলি হৈ মই নাজানো কি এইটো এটা অদ্ভুত কথা যে সোপা ধৰা ডাইনী এইবিলাক ক'তো অবিধানত কেনেধৰণে অন্তৰ্ভুক্ত হৈছে শব্দবিলাক আমি তাৰ অৰ্থ বিচাৰি নাপাওঁ কিন্তু বাৰে বাৰে ভুল উন্থিত হৈছে ডাইনী হত্যা হৈছে আৰু সোপা ধৰা নামত এই ধৰণৰ এটা নিচংচ ঘটনা সংঘটিত হৈ গ'ল আমি খালি এটা কথাই ক'ব পাৰোঁ প্ৰতিবাদৰ ভাষা হিচাপে প্ৰতিবাদ আমি কৰি যাম কাৰণ আমি মানৱীয় আমি মানৱতাক আমি ভুল উন্থিত হ'বলৈ নিৰোঁ আমাৰ মানুহে প্ৰতিবাদ কৰি যাব কিন্তু তাৰ লগে লগে আমাক যে পৰিচালিত কৰা এখন আমাৰ চৰকাৰ আছে আমাৰ এখন আইন আছে আমাৰ দেশত তেওঁলোকৰ কাম কি হ'ব তেওঁলোকৰ কাম এইটোৱেই হ'ব হ'ব লাগে যাতে তাক দৃষ্টান্ত অপৰাধীক ধৰি দৃষ্টান্তমূলক শাস্তি দিয়ক আৰু সেনেকুৱা ঘটনা যাতে তেওঁ ঘটে মই যোৱা বছৰ কাৰ্বি আংলঙত সেই অকণমানি ছোৱালীজনী যোনাকী মিলিক পিক যেতিয়া সাতজন ল'ৰাই বৰ বৰভাৱে বিহু চাবলৈ যোৱাৰ পিছত ধৰ্ষণ কৰি হত্যা কৰি হেং কৰি দিলে তারপর পাঁচদিনল গ্ৰেপ্তাৰ করা নাই পিছত আমি তেতিয়া জেলা প্ৰশাসন ডি সি এস পিক মেমৰ নাম পিছদিনাখনৰ পৰা তেওঁলোকৰ সেই তদন্ত প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু গ্ৰেপ্তাৰ কৰিলে ঠিক ঝংকাৰ শইকীয়া ঝংকাৰ শইকীয়া মোৰ সম্পৰ্কীয় এজন ভাই সামান্য টকাৰ কাৰণেই তেওঁক মানে নৃশংসভাৱে হত্যা কৰিছে ঠিক তেনেকৈ কেইবাটাও ঘটনা কাৰ্বি আংলনৰ ঘটনাৰ লগত মই জড়িত আৰু প্ৰতিটো ঘটনালৈকে মই জড়িত হৈ মই যাও খালি এটা মই আচৰিত হওঁ যে প্ৰশাসনে তাৎক্ষণিকভাৱে কয় আমি গ্ৰেপ্তাৰ কৰিছোঁ তেওঁলোকক আমি আইনৰ জৰিয়তে শাস্তি দিম কিন্তু কিয় আজিলৈকে অসমৰ বুকুত অকল আজি নীলোৎপল বা অবিচিতি নহয় জংঘাৰৰ কথাই নকওঁ জোনাকী মিল্পী কথাই নকওঁ আৰু বহুত বহু ঘটনা আছে যিবোৰ কৈ শেষ কৰিব নোৱাৰি আজি আমাৰ চৰকাৰে বা আজি প্ৰশাসনে কয় যে আমি জিৰ' টলাৰেন্স আমি তেওঁলোকক গ্ৰেপ্তাৰ কৰিম তেওঁলোকক ফাৰ্ষ্ট এ আদালতত গ্ৰেপ্তাৰ কৰি তেওঁলোকক শাস্তি বিধান আমি প্ৰয়োগ কৰিম কিন্তু আমাৰ বিধানসভাতো কোৱা হৈছে এইবাৰ বিধানসভাত বিৰোধী পক্ষ আৰু সরকার সকলো একেশ্বৰে মাত দিছিলে যে অতি সুকালে অতি শীঘ্ৰেই এই যে ছোৱালীজনী মৰিগাঁৱৰ ছোৱালীজনীক সাত সাতজন এজনী সৰু ছোৱালীক বলৎকাৰ কৰি জ্বলাই দি মাৰি পেলালে সেই ঘটনাটো প্ৰতিবাদ হৈছিলে বিধানসভার মজিয়াত আৰু কৈছিলে চৰকাৰৰ ফালৰ পৰা কোৱা হৈছিলে যে আমি অতি শীঘ্ৰেই

অভিজিত আৰু নীলোৎপল য'তেই থাকক সুখে থাকক শান্তিৰে থাকক ডক্টৰ আকাশীতাৰ ওচৰলৈ আহিব বিচাৰিছোঁ ঘটনাৰ পিছতে আপোনালোকৰ আহ্বানত চানমাইত এটা বিশাল প্ৰতিবাদী সভা অনুষ্ঠিত কৰা হৈছিল আপুনি বিশেষভাৱে জড়িত হৈ পৰিছে সমগ্ৰ প্ৰক্ৰিয়াটোক প্ৰতিবাদী আন্দোলনটোত মোৰ বান্ধৱী দিনাত শ্বাহিন মোৰ ছোৱালীগৰাকীয়ে বিদেশত থাকে তাই পঢ়ে তাই মোক ফোন কৰি এটা কথা ক'লে যে মা মা তোমালোকে কিবা এটা কৰা মাতৃ এগৰাকীক যেতিয়া সন্তান এটাই কয় যে কিবা এটা কৰা আপোনালোকে জানে সকলোৱে যে আমি আমি এই কেই কেইগৰাকীমান ছোৱালী আজি তিনী আছিফা আমি আমাৰ লগৰ চাহিন আমি জানে আমি ইনজাস্টিস বা অন্যায় দেখিছো আমি ওলাই আহ কি কারণে ওলাই আহ জানে উনিশশো একানব্বই সনের ন আগস্টর মূর দেউতাক আলফায় ঠিক এক ধরনের বর্বরভাবে হত্যা করেছিল দোর সেই হত্যার বিচার সাতাইশ বছর নহলে আজি নীলোৎপল আৰু অভিজিতৰ হত্যাকাণ্ডৰ লগে লগে পাঁচদিনে মই শুব পৰা নাই কাৰণ দেউতাৰ ছবিও আহি আছে অসমে বহুত হত্যাযোগ্য দেখিছে মই মানৱতাবাদী আমাৰ লগৰ গোটেইখিনি মানৱতাবাদী সেইদিনাখন আমি ভাবিলোঁ যে মোৰ ছোৱালীজনীয়ে নতুন প্ৰজন্মই যেতিয়া বাৰে বাৰে ফেচবুকত কৈছে আকাশী বাইদেউ ডু চামথিং অকণমানি ল'ৰা তাইৰেচে কৈছে মা কিবা এটা কৰা আমি এটা আমি ক'লোঁ যে আমি ফোন কৰি পুলিচ বিভাগক ক'লোঁ যে আমি আমাক এটা কেণ্ডেল লাইট আমি এটা ভিজিল এটা কৰিবলৈ দিয়ক প্ৰথম পাৰ্মিশ্যন লাগে ক'লে তোমালোকে কৰা কিন্তু গেৰেণ্টি দিয়া যে একো নহয় তেতিয়া মই কৈছোঁ অসমীয়া মানুহখিনি ইমান বেছি সহজ সৰল আজি সঞ্জয় ঘোষৰ পৰা গীতশাংকু চাৰ্গেৰ পৰা কণমানি তোমালোকে হয়তো নাজানা মই নতুন প্ৰজন্মক ইমান মোৰ আস্থা হৈছে যে তোমালোকে নাজানা গীতশাংকু চাৰ্গে এই তেনেকুৱাকৈ মোৰ দেউতা এই মানুহবিলাকক মানে মানুহে কুটুমে কুটুমৰ তেজেৰে ভাত খোৱা বুলি কওঁ আমি মানুহৰ তেজেৰে মানুহৰ যিটো গ্লৰিফিকেশ্যন অফ ভাইলেছটো অসমত বন্ধ হ'বই লাগিব কোনো সংগ্ৰাম কোনো যন্ত্ৰই যেতিয়া হিংসাৰ কথা কয় সেয়া কিন্তু কেতিয়াও মানৱতাবাদক বৌলুণ্ঠিত কৰি যি সংগ্ৰাম হয় সেই সংগ্ৰামক কিন্তু আমি ক'ব লাগিব এয়া সংগ্ৰাম নহয় যিটো কেতিয়াও নহয় যিটোৰ কাৰণে আজি এই যে আমি সহ্য কৰি গৈ আছোঁ হিংসাবিলাক তাৰ কাৰণে আজি এই অভিজিত আৰু নীলোৎপলৰ নিচিনা দুজন ল'ৰা আমাৰ মাজৰ পৰা হেৰাই গ'ল মই আপোনালোকে জানে সেইদিনাখন মই মই পৰ আমি সকল সকলো ধৰণৰ মাধ্যমত পোনপ্ৰথমতে আপোনাৰ যদি ল'ৰাটো হেৰাই যায় প্ৰথমে আপোনাৰ খং উঠিব খং উঠিব কিয় কৰিবি তেনেকৈ কিন্তু মই আজি নতুন প্ৰজন্মৰ ইমান ভাল পাইছোঁ তেওঁলোকে ৰেষ্ট্ৰিং নহয় দুটা কথা তেওঁলোকে মগজুৰে চিন্তা কৰি কৈছে যে কাৰ্বিসকল আমাৰ ভাই হয় মই আজি ৰংবং টেৰাং টেৰাঙক চাক্ষুষভাৱে কৈছিল যে আপুনি কি কৰি আছে আপুনি কিবা এটা কৰক মই ইতিমধ্যেই তাৰ ইউনিয়ন কাৰ্বি আংলঙৰ শিল্পী সমাজৰ লগত কথা পাতি কৈছোঁ যে আপোনালোকে এই যে ঝংকাৰৰ পৰা আৰম্ভ কৰি ইমানখিনি ঘটনা হৈ গ'ল নীৰৱতা আপোনালোকৰ ভাষা হ'ব নোৱাৰে অভিজিত আৰু নীলোৎপলৰ মৃত্যুৱে আমাক এটা নতুন বিপ্লৱৰ সূচনা কৰি কৈছে হয় আমি বিশ্ব মানৱ হয় কিন্তু আমাৰ দায়িত্ববোধ ক'ত আছে চৰকাৰৰ দায়িত্ববোধ ক'ত আৰু চৰকাৰৰ দায়িত্ববোধ কত পুলিচৰ দায়িত্ববোধ তেওঁলোকে আমি খুব সুখী যে আৰক্ষী ইমান তৎপৰভাৱে আমাক মানে গোটেই কাৰ্য প্ৰক্ৰিয়াটো কৰিছে এটি আমি আইনী প্ৰক্ৰিয়ালৈ ৰৈ আছো বিচাৰ যেতিয়ালৈকে নহয় যেতিয়ালৈকে আমি দৃষ্টান্তমূলক শাস্তি নেদেখোঁ তেতিয়ালৈকে কিন্তু আমি নতুন প্ৰজন্মক মোৰ ছোৱালীজনীয়ে আপোনাৰ ল'ৰাটোক আমি ক'ব নোৱাৰোঁ যে আমি আমি যে হয় আমি এইটো আস্থা দিব নোৱাৰোঁ যে মানৱতা ভুল উন্থিত নহয় গতিকে আজি দুজন শিল্পী নীলোৎপল আজি পৃথিৱীৰ শিল্পী ৰাছিয়াত আজি নীলোৎপলৰ কি ৰাছিয়াৰ মানুহে কান্দিছে আজি সকলো পৃথিৱীৰ সকলো প্ৰান্তৰ মানুহে কান্দিছে কি কাৰণে কান্দিছে যে এইটো মেছেজ মই সকলোকে কৈছোঁ নতুন প্ৰজন্মক মই কৈছোঁ নেভাৰ গ্ল'ৰিফাই ভাইলেঞ্চ মনৰ পৰা মনৰ যিটো ভায়লেঞ্চ পৃথিৱীত দুটাই শক্তি আছে অশুভ শক্তি আৰু শুভ শক্তি এটা শক্তি হৈছে পৰিচালিত হৈ হিংসাৰে গতিকে আজি আলফা হওক বা বিভিন্ন সংগঠন কে এন এল এফ হওক আমি প্ৰতিজন মানুহেই সন্তাসবাদী সংগঠনসমূহক ক'ব লাগিব যে মানৱতাক তোমালোকে ভুলিণ্ঠিত নকৰিবা তৎপৰ হ'ব লাগিব সেই মানুহখিনি ইণ্টেলেকচুৱেল কবি সাহিত্যিক সকলোবিলাক নীৰৱ হৈ নাথাকি এটা কথাই ক'ব লাগিব এটা মেছেজ অভিজিত আৰু নীলোৎপলে আমাৰ মানুহৰ মাজৰে দিছে ত্ৰিছটা আৰু এটা মই সৰু সময় লৈছোঁ কওঁ ত্ৰিছটা জনজাতি মূলকৈ ত্ৰিছটা জনজাতি অসমত আছে অসমৰ কিন্তু জনজাতি কোচ কলিতা বড়ো মিচিং কছাৰী কাৰ্বি মিলিহে আমি অসমীয়া পৃথিৱীত কিন্তু আমি এই কলিতাখিনি আহোমখিনি এনেকৈ আমি যদি ভাগ ভাগ কৰিছোঁ আমি ইমান কণী অসমীয়া আমাৰ কোনো কোনো আমাৰ জোৰে নাই আমি মিলি থাকিব লাগিব আমি শিল্পী সকলো একেলগে শিল্পীসকলে মিলিব লাগিব মিলাব লাগিব আৰু এই কামটো কিন্তু আমি কৰি থাকিব লাগিব আমি ন্যায় বিচাৰ পাব লাগিব আমাক চৰকাৰে দেখুৱাব লাগিব যে ন্যায় হৈছে আমি কিন্তু শান্তি ক প্ৰক্ৰিয়াটো জাৰি ৰাখিব লাগিব আজি কিন্তু এই ধন্য ধন্যবাদ জ্ঞাপন কৰিছো বাইদেউ খুব সুন্দৰ প্ৰসংগ আপুনি উত্থাপন কৰিছে আৰু যিটো প্ৰসংগ আপুনি উত্থাপন কৰিছে যে ঘটনা সংঘটিত হৈছে কাৰ্বি আঙত প্ৰতিবাদ গুৱাহাটীত যেনেকৈ হৈছে প্ৰতিবাদ কোকৰাঝাৰটো হওক চাৰিওফালে সকলো জাতি জনগোষ্ঠীয়ে নিজৰ বুলি ভাবক আৰু সেইদৰে আমি আগবাঢ়ি যাব লাগিব এটা বিৰতিৰ সময় আছে বিৰতিৰ পিছত পুনৰ উভতি আহিম খন্তে সময়ত বাণিজ্যিক বিৰতিৰ পিছত প্ৰাগ নিজৰ বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এটুপি সকলোলৈ মই আৰু শান্তনু মহন্তই পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ মাজত উপস্থিত আছে অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী সীমান্ত শেখৰ সীমান্ত ঘটনাটোৰ বিষয়ে ক'বলৈ আচলতে একো ভাষা নাই মই খুব কিছুমান কিছুমান কাৰণতে আজিকালি মোৰ মোবাইলৰ পৰা ফেচবুকৰ যিটো হেৰি এপ্লিকেশ্যনটো উৰাই দিছিলোঁ তাকেইদিনমান আগতে এইটো মেইন কাৰণটো হৈছে কি এনেকুৱা কিছুমান ঘটনা আহি থাকে যাৰ ফলত আমি ডিষ্টাৰ্ব হৈ গৈ থাকোঁ গতিকে যেতিয়া ঘটৰ ঘটনাটো খবৰ পালোঁ মই বেলেগৰ মুখৰ পৰা পাইছোঁ কিন্তু ভিডিঅ'টো মই আজিলৈকে ইচ্ছা কৰি চোৱা নাই মই চাবলৈ মোৰ সাহস নাই এক নম্বৰতে দ্বিতীয় কথাটো হৈছে কি আমি দুটা বস্তুৰ ওপৰত এতিয়া চিন্তা কৰিবলৈ হ'ল যে অভিজিত আৰু নিলোৎপলৰ মৃত্যুৰ পিছত তেখেতসকলে আমাক দুটা বস্তু শিকাই থৈ গ'ল আৰু শিকি আমি কি শিকিলোঁ সেই বস্তুটো কিন্তু আমি অতি সোনকালে পাহৰি যাম কিয়নো আমাৰ মেমৰিবোৰ বহুত ক্ষণস্থায়ী আজি আমি এনেকৈ শোকসভাত ছয় বহি আছোঁ আজিৰ পৰা এসপ্তাহ পিছত কিন্তু আমি সকলোৱে পাহৰিম এই পাহৰি যোৱাটো যিটো স্বভাৱ আমাৰ সেইটোৰ পৰা আমি নিজকে প্ৰথমতে পৰিত্ৰাণ পাব লাগিব এক নম্বৰতে আৰু দুই নম্বৰতে চিন্তা কৰিব লাগিব যে যিহেতু এইখিনি সময়ত আটাইতকৈ বেছি ইনিচিয়েটিভ নিউ জেনেৰেশ্যনে লৈছে নৱপ্ৰজন্মই লৈছে গতিকে নৱপ্ৰজন্মৰ কৰণীয়তা অকল ফেচবুকত প'ষ্ট বা ষ্টেটাছ বা শ্বেয়াৰ কৰিয়ে শেষ হৈ নাথাকিম এষাৰ কথা আছিলে যে কিছুমান ক্ষেত্ৰত আমি হাতে কামে লাগিব লাগিব এতিয়া বহুতে হয়তো সুধিব যে আমি হাতে কামে লাগিম কেনেকৈ কি কৰিম কি কৰিব লাগিব এতিয়া কথাটো হৈছে কি যে কাৰ্বি আংলং অকল এনেকুৱা ঠাই নহয় যি ঠাইত শিক্ষাৰ কোনো ধৰণৰ চিন মুকাম নাই আজি বহুত ঠাই আছে লখিমপুৰতো বহুত ঠাই আছে যোৰহাটতো আছে ডিব্ৰুগড়তো আছে নলবাৰীতো আছে বঙাইগাঁওতো আছে কোকৰাঝাৰটো আছে আমি পাহৰিব নালাগিব যে এনেকুৱা ধৰণৰ ঘটনা এটা আজি যে অকল ডংকা মুকামোচা হৈছে এনেকুৱা নহয় কাইলৈ এনেকুৱা ছেইম ঘটনা কিন্তু বেলেগ ঠাইতো হ'ব পাৰে গতিকে সেইটোৰ কাৰণে আমি কৰিবলগা এটাই কাম হৈছে যে অকল যিটো আনুষ্ঠানিক শিক্ষা আনুষ্ঠানিক শিক্ষাটোৰে এজন মানুহক শিক্ষিত বুলি কেতিয়াও ক'ব নোৱাৰি এই ক্ষেত্ৰত আটাইতকৈ ডাঙৰ বস্তুটো হৈছে আমি নিউ জেনেৰেশ্যনে এতিয়া কিছুমান প্ৰগ্ৰেম কিছুমান হাতত ল'বলগীয়া হ'ল এইটো প্ৰগ্ৰেম বুলি ক'লে কি প্ৰগ্ৰেম আমি স্কুলৰ ফালৰ পৰা এটা ইনিচিয়েটিভ ল'ব লাগিব স্কুলবিলাকৰ ফালৰ পৰা যে আমি তেনেকুৱা ঠাইবিলাকত যাম আমি সেই মানুহখিনিৰ লগত কমিউনিকেট কৰিম আমি জানিম তেখেতসকলৰ প্ৰব্লেম কি তেখেতসকলে আমাক চিনি পায় নে নাপায় তেখেতসকলে অসমখনৰ পৰিসীমাটো চিনি পায়নে ভৌগোলিক পৰিসীমা চিনি পায় নে তেখেতসকলে নিজক চিনি পায় নে নাপায় এতিয়া চাওক আপোনালোকে যদি চিন্তা কৰি চায় মই সেই ঠাইবোৰ ঘূৰিছোঁ মই অসমৰ গোটেই অসমৰ নহয় বিশ্বৰ বহুত ঠাইত মই গৈছোঁ কিন্তু অসমখনত মই বহুত বেছিকৈ ঘূৰিছোঁ আৰু মই তাত এটা সৰু কথা আপোনালোকক কৈ দিওঁ যে কাৰ্বি আংলঙৰ সেই ঠাইবিলাকৰ যিটো শিক্ষাৰ মানদণ্ড সেইটো নিগেটিভত আছে পজিটিভত নাই মই নিগেটিভত বুলি কিয় কৈছোঁ আমাৰ আমি যেতিয়া কাজিৰঙা যাওঁ কাজিৰঙাৰ পৰা কাজিৰঙাৰ কুঠৰিৰ পৰা জাষ্ট এক কিলোমিটাৰ আপুনি যদি সোঁহাতে সোমাই যায় এইটো কাৰ্বি আংলং কাৰ্বি পাহাৰ সেইখন আপুনি সোমাই গৈ মানুহবিলাকক সোধকচোন আপোনালোকে ক'ত থাকে আপোনালোকৰ ডিষ্ট্ৰিকখনৰ নাম কি আপোনালোকৰ ইয়াৰ অগ্ৰজসকলৰ কিবা নাম আপোনালোকে জানেনে একোৱে নাজানে গৈ পাইছো যদি তেনেকুৱা ঘটনা এটা তেখেতসকলে একোৱেই নাজানে তেখেতসকলক নজনাৰ কাৰণে আমি ফেচবুকত ষ্টেটাছ দি হাঁহিম নে তেখেতসকলক কম যে আমি গৈ আছোঁ ক'ব কাৰণে মই কোৱা নাই যে তাত দুখনমান স্কুল কৰি দিয়ক আপোনালোকে প্ৰাইভেট স্কুল দুখনমান দিয়ক মই এইটো কথা কোৱা নাই মই কৈছোঁ নৱপ্ৰজন্মৰ এতিয়া আজি কটন বিশ্ববিদ্যালয়ৰ বহুত ষ্টুডেণ্ট বহি আছে আপোনালোকৰ বহুত কৰণীয় আছে আপোনালোকে আজি এটা এটা গ্ৰুপ বান্ধি বান্ধি যাব পাৰে এতিয়া কাৰ্বি আংলঙে আপোনালোকে বেছিকৈ যাওক কমকৈ নাযাব এতিয়া বেছিকৈ যাব লাগিব তালৈ কিয় হৈছে ঘটনাটো কিয় আপোনালোকে ইমান অন্ধবিশ্বাসৰ বুলি কৈছে আমি সিহঁতক টক শ্ব' পাতি থাকিলে নহ'ব আমি হাতে কামে লাগিব লাগিব আৰু মই এইটো কথাই কওঁ যে অকল কাৰ্বি আংলং নহয় অসমৰ সেই পিছপৰা ঠাইবোৰ আপোনালোকে এতিয়া আইডেণ্টিফাই কৰক আৰু আগবাঢ়ক নিশ্চয় খুব সুন্দৰভাৱে এটা প্ৰস্তাৱ আগবঢ়াইছে তেওঁ আৰু নিশ্চয় যিহেতু অনুষ্ঠান চৰকাৰৰ মুৰব্বীসকলে চাই আছে আমি আশা কৰিম যে অসমৰ যিসমূহ অঞ্চলত এতিয়ালৈকে শিক্ষাৰ পোহৰ পৰা নাই তেওঁলোকক শিক্ষাই বাট দুখক তেওঁলোকক আৰু যিহেতু সৰ্বশিক্ষা মিছনৰ দৰে বহুসংখ্যক আঁচনি ইতিমধ্যে অসমত চলি আছে আমি আশা কৰিম এটা খুব সুন্দৰ প্ৰস্তাৱ আগবঢ়াইছে শ্ৰীমন্ত শেখৰে মই আহিব বিচাৰিছোঁ অসমৰ আন এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী সুৰকাৰ গীতিকাৰ তথা ছবি পৰিচালক সদানন্দ গগৈ আমাৰ মাজত উপস্থিত আছে মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ হেল্ল' মোৰ জন্মৰ ঠাই লখৰা বে বেলতলা অঞ্চল আমি কাৰ্বি আৰু বড়ো মানুহৰ লগতে ডাঙৰ হৈছোঁ আমি বৰ একেলগে ডাঙৰ হৈছোঁ একেলগে থাকোঁ কাৰ্বি আঙলত যথেষ্ট মই অনুষ্ঠান কৰিছোঁ আগতে আৰু মানুহে ভবা উচিত নহয় যে কাৰ্বি মানুহে কৰিছে এটা এটা তেওঁলোক কিছুমান ক্ৰিমিনেল খালি এটাই দুখ সেই গাঁওখনত থকা বয়োজ্যেষ্ঠ মানুহসকলে সেই ল'ৰাকেইজনক বুজাব পাৰিব লাগিছিল সেইটো এটা তেওঁলোকৰ দায়িত্ব আছিল তেওঁলোকে কিয় নুবুজালে মই সেইটো বুজি নাপালোঁ সেইখিনি কৰিব পাৰিব লাগিছিল মই মোৰ ব্যক্তিগত অনুভৱ এইটো তাক বাদ দি কিন্তু তেওঁলোক ক্ৰিমিনেল তেওঁলোক কাৰ্বিও নহয় বড়ো নহয় মিচিংো নহয় ৰাভাও নহয় দে আৰ ক্ৰিমিনেল চিম্পুল ক্ৰিমিনেল গতিকে আইনে নিজৰ বাট ল'ব আইনে তেওঁলোকক শাস্তি দিব আমি দেখিছোঁৱে পুলিচে আগভাগ লৈ ইতিমধ্যে সৰহভাগকে কাৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰু মই ভাবোঁ সোনকালে নীলোৎপল আৰু অভিজিতে

যে মা তুমি অলপ উল্টা পোল্টা কথা ক'বলৈও আৰম্ভ কৰিছা আজিও মোক কৈছে কৈছে তুমি অলপ উল্টা পুল্টা মই একচুৱেলি মই এইটো প্ৰগ্ৰেমলৈ আহিবলৈ মোৰ ইচ্ছাও নাছিলে আৰু জুমিয়ে বহুতবাৰ ফোন কৰিছে কাৰণেও মই হয়তো আহিছোঁ কিন্তু বহুত কথাই ডিষ্টাৰ্ব কৰিছে তেওঁলোকৰ মৃত্যুটো এটা মানে মোক কৰিছে কাৰণ মোৰ নিজৰ ল'ৰা এজন আছে কিন্তু মই আৰু কেইটামান বস্তু মোক খুব ডিষ্টাৰ্ব কৰিছে মই দেৱজাত প্ৰগ্ৰেমত আগতে আহোঁতেও মই এটা কথা কৈছিলোঁ যে আমাৰ মাকবিলাকৰ আজিৰ আজিৰ যুগত আমিতো নতুন প্ৰজন্মৰতো আমাৰ বহুত দায়িত্ব আছেই কিন্তু মাকবিলাকৰ সাংঘাতিক ডাঙৰ দায়িত্ব আছে মই এই পাঁচ দিনত বহুত কেইগৰাকী মাকক লগ পাইছোঁ মই গম পাইছোঁ চবৰে ভিতৰত এটা সাংঘাটিক খং আছে মোৰ খংটোও আছিলে প্ৰথমতে যে কিয় এনেকুৱা কৰিলে এইকেইজনক ধৰি পেলাই কিবা এটা কৰিব লাগে কিন্তু ভাইলেঞ্চ বিগেটছ ভাইলেঞ্চ আমি যদি আজিৰ দিনটোত আমি যদি কওঁ মই বহুত কেইগৰাকী মাকক লগ পাইছোঁ সিহঁতক আমাৰ মাজলৈ দিয়ক আৰু আমি সিহঁতক মাৰি পেলাওঁ আমি যদি এই কথাটো আমাৰ ল'ৰাৰ ল'ৰাৰ লগত যদি কথা পাতোঁ বা ছোৱালীৰ লগত সেই মেণ্টেলিটিটো সিহঁতৰ ভিতৰত সোমাই যাব যে ঠিক আছে মোৰ মায়ে যেতিয়া কৈছে কাৰণ মাক এগৰাকী গদেশৰ নিচিনাকৈ চাই তেওঁলোকে ভগৱানৰ নিচিনাকৈ চাই তেতিয়া সেই মাকগৰাকীয়ে যেতিয়া এই কথাটো ক'ব যে ঘৰৰ ভিতৰতে খাই থাকোঁতে গৈ থাকে ইছ এই ল'ৰাকেইটাক মাৰি পেলালে আমিও সিহঁতক মাৰিব লাগে এই কথাটো যেতিয়া ওলাব মাকৰ মুখৰ পৰা মই বাৰে বাৰে কৈ আছো আমি সদায় শান্তিৰ কথা পাতিব লাগিব আমি অসমখনত একেলগে থকাৰ কথাটো মই ইয়াতে ঘপকে মই এটা কবিতাখন ৰাতি মই যেতিয়া ভিডিঅ'কেইটা চালোঁ মোৰ ভিডিঅ'কেইটা চাই মই কপি কৈছোঁ ইয়াতে মই বহি থাকোঁতেই মানে দুজনমান কবিয়ে খুব ধুনীয়া কবিতা কৈ গৈছিলাই কবিতাটো শুনিয়ে মই মানে এটা মোৰ মনলৈ আহিলে মোৰ মৰমৰ আয় মই তোৰ পুত্ৰ হৈ পুনৰ জন্ম ল'ম তোৰ মৰমখিনি যে আধৰুৱা হৈ ৰ'ল এই চাৰি লাইন কৰিছিলোঁ আৰু এটা মই ইংৰাজীত মই পটককৈ কৈ দিছোঁ এইটো মই মানে এটা কবিতা মই ৰাতি Egg was at video to video My heart aches, sleep belies me to think our sons, our brothers, our friends are gone, never to return. My head screams in pain and I know not which way to turn. Because I see deaths hounding the young and grieving the old, helpless, hapless. মাই চ'ল জ্টৰ্ণ টু এছিছ এইটো মই লিখিছিলোঁ মই সেইটো সময়ত ভাবিছিলোঁ যে নীলোৎপল্লাৰ অভিজিতৰ মাকৰ কি মানে অৱস্থা হৈছে কাৰণ মই নিজেই অৱস্থা মোৰ বেয়া হৈ গৈছে এইদিনাখন মই মই কিন্তু ইয়াতে এটা ৰিকুৱেষ্ট কৰিম আজি পলিটিকেল কথা কোৱা নহয় কিন্তু মই বিচাৰিম যে আমাৰ যিসকল ৰেপ্ৰেজেণ্টেটিভ আছে পলিটিকেল ৰেপ্ৰেজেণ্টেটিভ মইও এটা পাৰ্ট দলত মই ৰেপ্ৰেজেণ্ট কৰোঁ মই বিচাৰিম যে তেওঁলোকে যাতে এই চিটুৱেশ্যনটো পলিটিচাইজ নকৰক আৰু এই দুজন আৰ্টিষ্টৰ যাতে এই যিখিনি তেওঁলোকে মৰম বিলাই গ'ল সেই মৰমখিনি লৈয়ে যাতে আমি এটা নতুন আৰম্ভণি কৰা নতুন পৰিৱেশ এটা সৃষ্টি হয় পোনপ্ৰথমেই মই নীলোৎপল আৰু অভিজিতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আজি বহুত কথাই ক'বলৈ মন গৈছে কিন্তু নাজানো সময় পাওঁ নে নাপাওঁ কাৰণ নীলোৎপল আৰু অভিজিতক যেতিয়া তাতে বৰ্বৰভাৱে নিৰ্মমভভাৱে হত্যা কৰিছিল সেই মুহূৰ্তত তাৰ আগদিনাখন মই কাৰ্বি আংলঙতে আছিলোঁ মই সাত তাৰিখৰ পৰা দহ তাৰিখলৈকে মই কাৰ্বি আংলঙত আছোঁ কাৰণ কিয় মোৰ তাতে এটা বিশেষ উদ্দেশ্য আছিল এইট্টি নাইনৰ আন্দোলনতেই আমাৰ ঘৰৰ কেইবাজনো মানুহক হেৰুৱাইছিলোঁ আৰু ঠিক এনেকুৱাই মানে এনেকুৱা পৰিস্থিতিতে মোৰ ঘৰৰ মানুহখিনিক হেৰুৱাইছিলোঁ মোৰ ঘৰ চৰ জ্বলাই দিছিলে আগষ্টৰ চৈধ্য তাৰিখ আগষ্টৰ ওঠৰ তাৰিখ সেইবোৰতো ন্যায় আজিলৈকে নহ'ল তাৰপিছত নাইণ্টিন টুত যেতিয়া মোৰ হাজবেণ্ডে কাৰ্বি আংলত চাকৰি কৰিছিল তেতিয়া গুৱাহাটীলৈ মেডিচিন আনিব আহে আৰু চেলেৰিৰ কাৰণেও আহে তাৰপিছত নাইণ্টি টুৰ ফেব্ৰুৱাৰী মাহৰ আঠাইছ তাৰিখে যেতিয়া তেওঁ গুৱাহাটীৰ পৰা উভতি গৈছিল ৰাস্তাত গাড়ীখন বেয়া হৈছিল তেতিয়া তেওঁ ড্ৰাইভাৰজনক মেকানিকৰ ওচৰলৈ পঠিয়াই পেলাই তেওঁ গাড়ীৰ ওচৰত ৰৈ আছিলে আৰু গাড়ীৰ ওচৰত ৰৈ থাকোঁতে তেতিয়াও সেই উদ্ধত ল'ৰাবিলাকে তেওঁক মাৰ পিট কৰি কাটি চকু উলিয়াই দিছিলে হাতখন একদম মানে পিঠিত ৰ'দেৰে কোবাইছিলে তাৰপিছত যেতিয়া তেখেতৰ আইডেণ্টিটি কাৰ্ডখন মানে ডক্টৰ বুলি মানে পৰি গ'ল তেতিয়া অচি এজন আছিলে অচিজনে সন্মুখৰ পৰা চায়েই আছে তেওঁ একো কোৱা নাই আই কাৰ্ডখন পাই পেলাই ক'লে এই ডক্টৰ ডক্তৰ এৰি দে এৰি দে তাৰপিছত মই তিনিদিনৰ পিছত যেতিয়া খবৰ পালোঁ যে তেখেতক এখন হস্পিটেলত মানে ভৰ্তি কৰি থৈছে মই বিচাৰি বিচাৰি তেতিয়াতো খুব আলফাৰ দিন মই আলফাৰ ল'ৰা এটাক মাতি আনিলোঁ আনি পেলাই মই সুধিলোঁ যে তোমালোকৰ দাদাৰা ক'ত গ'ল তোমালোকে কেম্পত লৈ গৈছা নেকি তেতিয়া ক'লে বোলে নহয় হেৰি বৌ এনেকুৱা এনেকুৱা কথা মানে গতিকে মোৰ আকৌ সেই পুনৰাবৃত্তি হৈছে সেইকাৰণে মই নিজাববীয়াকৈ এতিয়া মই মোৰ হাজবেণ্ড লখিমপুৰত থাকে মই গুৱাহাটীত থাকোঁ কিন্তু মই কৰ্মসূত্ৰে মই বিভিন্ন শদিয়াৰ পৰা ধুবুৰীলৈ মই ইফালৰ পৰা সিফালে ঘূৰোঁতে ঘূৰোঁতে মই ঠিক তেনেকৈ মানে সমাজৰ মাজত এটা মানুহ হ'বলৈ শিকাবৰ কাৰণে মই নিজৰ ফালৰ পৰা মানে কিছুমান প্ৰচেষ্টা কৰি আছিলোঁ সেই সূত্ৰে মই কাৰ্বি আংলঙত উপস্থিত আছিলোঁ আৰু তাতে মই মহিলাৰ যিবিলাক চেল্ফ হেল্প গ্ৰুপ আছে তেওঁলোকৰ মাজত মাতে মই এৱাৰনেছ প্ৰ'গ্ৰাম ৰাখিছিলোঁ দুদিন তিনিদিনকৈ মই কাম কৰিছিলোঁ কিন্তু যেতিয়া এই ঘটনাটো হ'ল তেতিয়া আটাইবিলাকে মানে আচৰিত হৈছে আচলতে য'ত মানে ঘটনাটো হৈছে তাত কি সন্ধিয়া ছটা বজাৰ লগে লগে মানে মানুহবিলাক

কিছুমান সমাজৰ কাৰণে কাম কৰিব পাৰোঁ তেতিয়াহ'লে আমি সুফল ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি ইতিমধ্যে আৰম্ভ কৰিছে আপোনাৰ যি অভিজ্ঞতা পূৰ্বৰ অভিজ্ঞতা লৈ আৰু এতিয়াও এটা নতুন অভিজ্ঞতা সেই সময়ত তাত আছিল যিহেতু বাণিজ্যিক বিৰতিৰ বাণিজ্যিক বিৰতিৰ পিছত আজিৰ এই বিশেষ অনুষ্ঠানলৈ পুনৰ উভতি আহিম আপোনালোকে চাই থাকিব এইটো পিছ ক'লো প্ৰাগ নিজৰ এই বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান গোটেই সময়ত বাণিজ্যিক বিৰতিৰ পিছত প্ৰাগ নিউজৰ বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এ টুপি সকলোলৈ পুনৰবাৰ আপোনালোকক আদৰণি জনাইছোঁ আমাৰ লগত তৰুণ প্ৰজন্মৰ এগৰাকী প্ৰতিনিধি উপস্থিত আছে আদিত্যম আদিত্যম কেনেদৰে পৰিৱেশ পৰিস্থিতিৰ ওপৰত অৱলোকন আৰু শ্ৰদ্ধাঞ্জলি দুগৰাকী সুঠাম যুৱকলৈ হয় প্ৰথমতে কষ্টটো সকলোৱে পোৱাৰ দৰে ময়ো পাই আছোঁ এনেকুৱা হৈ গৈছে নতুন প্ৰজন্মৰ কাৰণে কৈছে এনেকুৱা ডিষ্টাৰ্ব হৈ যাওঁ মাজে মাজে ৰাতি ফোন কৰি কাৰোবাক কাৰোবাক অশান্তি কৰোঁ যে কি হ'ব আমাৰ গোটেই পৰিস্থিতিত দেখি মই এটা কথা ক'বই লাগিব বিভিন্নজনে বিভিন্ন মতামত দিলে সজাগতাও লাগিব ঠিকেই কথা কিন্তু কিয় এনেকুৱা ধৰণৰ কামবিলাক বেছিকৈ হ'ব ধৰিছে আমি যদি জানুৱাৰীৰ পৰা চাওঁ আমাৰ গুৱাহাটীৰ মাজমজিয়াতে এজন দাদাক চবৰে চিনাকি গাড়ীয়ে খুন্দিয়ে থৈ গুচি গ'ল আমি তিনিদিন ঠিকেই গম পালোঁ যে বিচাৰ গোচৰ চলি আছে কিন্তু কোন দুখী আজিলৈকে গম পোৱা নাই গম পোৱা নাযায় তাৰপিছত এগৰাকী খুব মেধাৱী ছাত্ৰীয়ে তেখেতক হত্যা কৰা হ'ল যি কাৰণেদি নহওক হত্যাকাৰীটো হত্যাকাৰীয়ে আজিলৈকে গম পোৱা নাই যে শাস্তি কি হ'ব তেখেত বোলে বেলত ওলাই গ'ল জেলৰ পৰা গতিকে এনেকুৱা ধৰণৰ যিবিলাক ঘটনা হৈ আছে জন্মৰ পৰাতো শুনি আছোঁ ঘটনাটো শুনো আমি চবেই সজাগ হৈ পেলাই আন্দোলন কৰোঁ বা প্ৰতিবাদ কৰোঁ কিন্তু বিচাৰটো কিন্তু মই আজিলৈকে মনত পৰা ধৰণে ইয়াত ক'ব পৰাকৈ একো এটা বিচাৰ মই ক'ব নোৱাৰোঁ গতিকে আমাৰ যদি চৰকাৰ সচেতন হৈ আমাৰ যদি আইনী ব্যৱস্থাই সোনকালে আমাক বিচাৰবিলাক কৰি নিদিয়ে তেতিয়া কিন্তু আমি এনেকে প্ৰতিবাদ প্ৰত্যেক বছৰে কৰি যাব লাগিব বহুত বাৰ ফলাফল ফলাফল কিন্তু নাপাওঁ আৰু এইটো কথা যদি আমি সাধাৰণভাৱে লৈ লওঁ আজি চব আমি আচলতে ইম'চনেল হৈ ইয়াত বহি আছো মোৰ অনুভৱ হৈছে কাৰণ বহুত কথা ক'ব লাগে যি যিহেতু চেনেল এটা লাইভ হ'লে আমি যিকোনো কথা ক'ব নোৱাৰোঁ সেইকাৰণে এটা হেৰিৰ ভিতৰত থাকি মই গণ্ডিৰ ভিতৰত কথা ক'বলগীয়া হৈছে কাৰণে মই তেনেধৰণে ক'ম আমি ইয়াত যিমানবিলাক বক্তব্য আজি দিছে বয়োজ্যেষ্ঠসকলে দিছে তথাপিতো মই ক'ম আমাৰ ইয়াত ইম'শ্যনটো যথেষ্ট জড়িত হৈ আছে হয় আমি অসমীয়াবিলাক ইম'শ্যনেল আজি প্ৰেক্টিকেল ক্ষেত্ৰত যদি আমি সঁচা কথা সঁচাকৈ যদি ক'ব ক'ব যাওঁ এতিয়া বহুত কিন্তু আমাৰ অসমলৈ আহিব লগা ব্যক্তিয়ে কিন্তু কেনচেল কৰিছে যে অসম নাযাওঁক মোৰ লগতো মোৰ ব্য কেঞ্চেল কৰি দিছে যে অসম নাযাওঁ কিয় নাযাওঁ তাত হত্যা কৰি দিয়া হয় এটা ভাল ছবি আনিবলৈ বহুত বছৰ লাগে কিন্তু সেইটো নষ্ট কৰিবলৈ খুব কম সময় লাগে যদি আমাৰ আইনী ব্যৱস্থাই আমাক যদি দোষীক শাস্তি নিদিয়ে তেতিয়া কিন্তু আমি সদায় কান্দিব লাগিব আৰু এটা কথা কওঁ ইতিহাসে কৈ থৈ গৈছে কথাটো কিমান গ্ৰহণযোগ্য হ'ব মই নাজানো দুষ্টক দমন শান্তক পালন মহাভাৰত দমন কৰিব লাগিব হয় দুষ্টক যদি দমন কৰা নাযায় শান্ত কেতিয়াও পালন কৰা নহ'ব গতিকে দুষ্টক দমন কৰিব লাগিব মই আকৌ কওঁ যে য'তেই নহওক ঠাইখন যিয়ে নহওক যি জাতি জনগোষ্ঠীয়ে নহওক মানুহক মাৰিছে তেখেত হত্যাকাৰী গতিকে মই ক'ম মোৰ প্ৰতিবাদী শব্দ এইটো হ'ব যে হত্যাকাৰী শাস্তি পাব লাগে আৰু দেৱজিত মই আকৌ এবাৰ কৈছোঁ যে আজি আমি তিনিদিন চাৰিদিন পাঁচদিনৰ পিছত এই সভা অনুষ্ঠিত হৈছে আমি চবেই বহি পেলাই বক্তব্য দিছোঁ কিন্তু এইবাৰ এনেকুৱা আন্দোলন হ'ব হয়তো আমিয়ে আগভাগ ল'ম যদি আমি তিনিমাহ চাৰি মাহৰ পিছত যদি দুখীয়া শাস্তি পোৱা নেদেখোঁ তেন্তে কিন্তু আপোনালোকে আকৌ আয়োজন কৰিবলৈ এনেকুৱা সভা আমি গোট খাম আমি নৱপ্ৰজন্ম আকৌ গোট খাই আপোনালোকক প্ৰশ্ন কৰিম চৰকাৰক প্ৰশ্ন কৰিম কিয় দুখীয়া শাস্তি নাপালে হয় হয় ধন্যবাদ আদিত্য ধন্যবাদ মই আহিব বিচাৰিছোঁ চাহিনৰ ওচৰলৈ হয় আজি বৰ দুখলগা পৰিস্থিতি কাৰণ অভিজিত আছিল মোৰ মাহীৰ ল'ৰা আজি মই নাহোঁ বুলিয়েই কৈছিলোঁ জুমিক কাৰণ এইটো পৰিস্থিতিত মই আহি ইয়াত বহি কি কথা ক'ম কাৰণ দুটাকে অসম সন্তান হেৰালোঁ আৰু পৰিয়ালৰ সদস্য হৈ পেলাই মোৰ মাহীক ক'বলগীয়া একো নাই দুইগৰাকী মাতৃক মই স্পীচলেছ হৈ গৈছোঁ সেই ঘৰখন সুদং হৈ গ'ল এটাই ল'ৰা আছিল আৰু মই লাজ পাইছোঁ বিশেষকৈ যে মোৰ জন্মস্থান কাৰ্বি আংলং এতিয়া এনেকুৱা ভয়াৱহ পৰিস্থিতি মই কেতিয়াও দেখা নাছিলোঁ এটাই বিচাৰিছোঁ সকলো পৰিয়ালে যে দোষী শাস্তি পাব লাগে যাতে এই দুইগৰাকী মাতৃ শান্তি পায় অলপমান ইয়াত আৰু ক'বলগীয়া মোৰ একো নাই হয় যথেষ্ট পৰিমাণে আৱেগিক হৈ পৰিছে আৰু আৱেগিক হৈ পৰাটো এই মুহূৰ্তত স্বাভাৱিক কথা এইখিনিয়ে ল'ব বিচাৰিছোঁ ক্ষন্তেক সময় বাণিজ্যিক বিৰতি আমি আহি আহি অনুষ্ঠানৰ শেষৰ পৰ্যায়ত উপনীত হৈছোঁহি বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আমি পৰৱৰ্তী পৰ্যায়লৈ যাম কিন্তু তাৰ আগতে খন্তেক সময় বাণিজ্যিক বিৰতি খন্তেক সময় বাণিজ্যিক বিৰতিৰ পিছত আজিৰ বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানলৈ এটুপি চকুললৈ প্ৰাগ নিউজৰ তৰফৰ পৰা পুনৰবাৰ আপোনালোকক আদৰণি জনাইছোঁ হয় নিশ্চয়কৈ দেৱজিৎ ভূঞা ইতিমধ্যে আমি কথাবোৰ পাতি আছোঁ কথা পাতিছোঁ কিছুসংখ্যক লোক আছে তেওঁলোক কোনোবা যদি নীলোৎপলৰ বন্ধু কোনোবা নীলোৎপলৰ প্ৰতিবেশী ইয়াতে আহিছে মই চমু চমুকৈ জানিবলৈ চেষ্টা কৰি আহিম আপোনালোকৰ ওচৰলৈকে সময় এই মুহূৰ্তত কম আছে চমু চমুকৈ খুব নিশ্চয়কৈ আছে তাত কোনো ডিমত নাই কি ক'ব এই মুহূৰ্তত কি ক'ব বিচাৰিব চমুকৈ এটা কথাই ক'ম যে নীলোৎপল আৰু অভিজিতৰ এই যি মানৱ দেহকেইটা তেওঁলোকে কাটি কাটি ধ্বংস কৰি শেষ কৰি পেলালে অসম চৰকাৰৰ আজিৰ পৰা আদি পুৰুষ আজি যিমানকেইটা বছৰ তেওঁলোকে মানে পাৰ কৰালে প্ৰত্যেকটা চিফ মিনিষ্টাৰৰে এটাই প্ৰত্যেকটা ডি জি পি কমিশ্যনাৰে এটাই মানে কয় যে শাস্তি দৃষ্টান্তমূলকভাৱে আমি দিম কিন্তু এতিয়া এই দুজন ব্যক্তিৰ যিকেইজন মানে ক্ৰাইম তেওঁলোকক আয়ত মানে কৰায়ত্ত কৰা হৈছে নিলোৎপল আৰু অভিজিতক য'ত তেওঁলোকে হত্যা কৰিছিল সেইখিনি ঠাইতে ৰাজহুৱামূলকভাৱে শাস্তি দিব লাগে হয় ফচি দিবলৈ এই দাবী উত্থাপিত হৈছে আইনে যদি শাস্তি নিদিয়ে তেনেহ'লে এনেকুৱা ধৰণৰ দাবী উত্থাপন হোৱাটো স্বাভাৱিক গতিকে আইনে বা চৰকাৰে চাৰ্জশ্বীট সোনকালে দাখিল কৰক ক্ষুদ্ধভাৱে দাখিল কৰক সোনকালে শাস্তি হওক সেইটোৱে কামনা কৰিব সকলোৱে আপুনিও নিলোৎপুলৰ প্ৰতিবেশী চমুকা আপোনাৰ পৰা জানিব বিচাৰিছে ন্যায় ব্যৱস্থাটো যেতিয়ালৈ সংশোধন নহয় তেতিয়ালৈকে কোনো দুখেই ভাৰত চৰকাৰৰ আণ্ডাৰত শাস্তি নাপায় গতিকে ন্যায় ব্যৱস্থাটোৱে সংশোধন কৰিব লাগিব নিশ্চয় আইনৰ সুৰুঙা থাকে বুলি যে কৈ যায় এই সুৰুঙা বন্ধ হ'ব লাগিব নহ'লে কিন্তু এই ধৰণৰ ঘটনা চলি থাকিব মোৰ নাকি ক'ব অতি সোনকালে দুখীয়া শাস্তি পাব লাগে আমি অপেক্ষাত ক'বা নেকি খুব ভাল মই দুষাৰি তেওঁৰ দুয়োগৰাকীৰ স্মৃতিত শ্ৰদ্ধাঞ্জলি হিচাপে কবিতা এটা গাই দিছোঁ পিখাচৰ দেশত একোৰিয়ামৰ মাছ বিচাৰি শুনিছিলোঁ তাত হেনো শিলৰ ফাঁকে ফাঁকে আইনাৰ দৰে মাছবোৰ নাচি থাকে ভাবিছিলোঁ তাৰেই এটা বুটলি আনিম একুৰিয়ামৰ সঠিক পানীত সি সাঁতুৰি থাকিব মই সঁচাকৈয়ে নাজানিছিলোঁ দেউতা তাত যে মানুহবোৰ মানুহ হৈ নাথাকে জন্তু জানুৱাৰলৈ মোৰ কোনো দিনেই ভয় লগা নাছিল সিহঁতে মৰম বুজে ভাষাও বুজে অনাহকতে কেতিয়াও আনক নামাৰে বৰ কষ্ট পাইছোঁ অ দেউতা অকৰাকেইটাই কেনেকৈ যে মোৰ চুলি কোচা টানি টানি ছিঙিছে মোৰ মূৰত গোটা বাঁহৰ কোববোৰ কিয় আহি পৰিছে মই নাজানো হাতত সিহঁতৰ দাবোৰ কিয় ঘূৰিছে মই তাকো নাজানো মূৰটো মোৰ দুফাল কৰি পেলালে অ' দেউতা মোৰ সেই ঢুলুকীটো মই এতিয়া বজাম কেনেকৈ আহ মোৰ হাতখন কিয়নো ভাঙিলি মোৰ গীটাৰখনে মাছ নিশা সদায় কাণ দিব হুক হুকাই মই অসমীয়াও তহঁতৰে সৰু ভাই নামাৰিবি মোক দেউতা মনত আছেনে তোৰ বিদেশৰ বাটত যে এদিন মই অচিনাকি মানুহৰ লগত কাজিয়া কৰিছিলোঁ সি যে অসমীয়াক জংঘলী বুলিছিল তই যে মোক টানি আঁতৰাই নিছিলি দূৰলৈ কথাটো মই আজি আকৌ ভাবিছোঁ ঠিকেই কৈছিল নেকি বাৰু মানুহটোৱে মোৰ বুকুৰ কামিহাৰডাল মৰ মৰকৈ ভাঙিছে বৰ কষ্ট পাইছো অ দেউতা বৰ কষ্ট দেউতা অ' দেউতা মাক মোৰ শটো চাবলৈ নিদিবি সহিব নোৱাৰিব যে দুখ তই পাৰিলে সুস্থিৰে থাকিবিচোন ৰাইজে মিলি কিজানিবা কিবা এটা কৰেই কিজানিবা এই পিখাচকেইটাক মুকলি আকাশৰ তললৈ আহিবলৈ নিদিয়েই কোবাই কোবাই মোৰ গোটেই দেহটো ভাঙি পেলালে অ' দেউতা মই যে উভতিব নোৱাৰিম ধুখৰ দেখিছোঁ চৌদিশ এই ধৰণৰ অনুভৱ কিছু আছে এই ধৰণৰ অনুভৱ আহিছে কি ধৰণৰ নীলোৎপল বা অভিযুক্ত চমুকৈ হয় মোৰ নাম চমুদ্ৰজ্যোতি কাশ্যপ মই তেওঁলোকৰ যি হত্যাকাণ্ড ভিডিঅ' ভাইৰেল হৈছে বা মানুহে চাইছে সেই ভিডিঅ'টোক মই চাব পৰা নাই কাৰণ তেওঁলোকৰ দৰেই ময়ো এজন নৱ প্ৰজন্মই হয় তেওঁলোকে যিদৰে হত্যা কৰিছে মই ভবাত পাছলৈও এনেকুৱাভাৱে হত্যাকো কৰিব পাৰি যদি আমি এতিয়াই পদক্ষেপ নলওঁ মই ভাবোঁ যে চৰকাৰৰ এটাই ইয়াত এটা মানে সিদ্ধান্ত ল'ব ভাল কাম কাম এটাকো কৰিব লাগে যি মানে ক'ব পৰা নাই অলপমান হেৰি হৈ গৈছোঁ জ্ঞাপন কৰিছোঁ মই অনুভৱটো বুজিছোঁ তোমাৰ আৱেগটো বুজি পাইছোঁ আৰু সকলোৰে সেই একে আৱেগে আছে বহু কথা আছে ভিতৰত ওলাই অহা নাই চমুকৈ চমুকৈ মই এইয়া ক'ব বিচাৰিছোঁ যে কৰিবলগীয়া বহুত আছে আমাৰ শিল্পী সমাজ হয় ন্যায় শিক্ষা চৰকাৰ আমি সদায় একেলগে চলিব লাগে আৰু বিশেষকৈ এন জি অ' ক'বলগীয়া আছে আৰু এষাৰ কথা আছিলে আই ফৰ এন আই মেক্স এ ৱৰ্ল্ড ব্লাইণ্ড চ' আমিও সেইটো বস্তু ক'ব লাগে আমিও এতিয়া হত্যা হিংসা সেইবোৰ পৰিত্ৰাণ কৰিব লাগে নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা মেছেজ দিছে একদম সৰুকৈ ক'ম যে দুষ্টকাৰী যি যিহঁতে এইবিলাক কাম কৰিছে সিহঁতকতো শাস্তি দিব লাগে বাট দিছ ইজ এ শ্বৰ্ট থিং উই নিট টু লুক এট এট এ লং পাৰ্চপেক্টিভ এইটো যে ফেক নিউজটো যে এনেকৈ প্ৰপগেট হৈ আছে এনেকৈ চব জেগাত গৈ আছে এইটো আমাৰ ষ্টপ কৰিব লাগিব এইটো ষ্টপ কৰিলে এনেকৈ টাইপ অৱ এ লিঞ্চিং বস্তুটো যে হৈ আছে এইটো আমি এইটো বন্ধ কৰিব পাৰোঁ নৱপ্ৰজন্মৰ ফালৰ পৰা এটা সুন্দৰ পৰামৰ্শ সকলোৱে একেলগে কৰিব ফেক নিউজৰ এগেঞ্চত সকলো থিয় হ'ব লাগে এটলিষ্ট আজিৰ প্ৰজন্ম আচলতে সকলোৱে কৈ আছে যে ধ মানে ফাষ্ট টেগ ক'ৰ্টৰ জৰিয়তে এই বিচাৰ প্ৰক্ৰিয়া চলিব লাগে মই ক'ম আৰু মম লৈ পেলাই সমদল কৰিছে মই ক'ম যে যিসকলে মম লৈ পেলাই সমদল কৰিছে সেইসকলে মম লৈ সমদল নক নকৰাতকৈ যদি গোচৰ ৰুজু কৰে পঞ্চাছ হাজাৰ মানুহ যদি গোচৰ ৰুজু কৰে হত্যাকাৰী কেতিয়াও হাৰি যাব নোৱাৰে আৰু দ্বিতীয়তে মই আৰু এটা কথা ক'ম যে জুবিনদাই কৈছে যে ঘেণ্টাও অসমত ভাৰতবৰ্ষৰ সংবিধান সলাব লাগে তে মই জুবিন দাৰ মতেই ক'ম যে ভাৰতবৰ্ষৰ সংবিধান ঘেণ্টা মতে সলাই দিব লাগে ঠিক আছে এই ধৰণৰ এই ধৰণৰ শব্দ আমি ব্যৱহাৰ নকৰোঁ এই ধৰণৰ শব্দ আমি ব্যৱহাৰ নকৰোঁ যদিও তুমি আৱেগিক হৈ আছা কিন্তু এটা কথা ঠিক গোচৰ আইনী প্ৰক্ৰিয়াৰ ওপৰত বিশ্বাস ৰাখিছা সকলোৱে গোচৰ ৰুজু কৰিব লাগে বুলি কৈছে চমকৈ যি সঁচা যি হৈছে সঁচাকৈ দুজনক অতিকৈ হতাগ্ৰস্ততাত মানুহ আজি ভুগিছে কিন্তু তৎসৱ তেওঁ আমি আজি যি কৰিব পাৰোঁ যি আজি দেখিবলৈ পোৱা গ'ল এই ঘটনাটোৰ পিছতে কিন্তু আৰু এটা নতুনকৈ ফেক নিউজ ওলাইছিল যে অসম বন্ধৰ আঁচুৰ পৰা দিয়া হৈছিল কিন্তু সেয়া সম্পূৰ্ণৰূপে মিছা তৎ তাৰপিছত আৰু এটা কথা কৈছোঁ যি তুলিৰাম ৰংহাং কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ যি চিফ তেওঁ পাঁচ লাখ টকাকৈ ঘোষণা কৰিছে

প্ৰথমতে ইউজ নকৰিবা ইমান এক্সাইটেড হ'বলৈ দৰকাৰ নাই ভাৰতৰ সংবিধানে আমাক সমতাৰ সকলো দিছে উইথ দ্য পিপল অফ ইণ্ডিয়া হেভিংলি ৰিজাৰ্ভিটিউট ইণ্ডিয়া ইনটু এ চভৰিন চচিয়েলিষ্টকুলাৰ ডেমক্ৰেটিক ৰিপাব্লিক ভাৰতৰ সংবিধানে আমাক আইনে এণ্টিলেঞ্চিং এক্ট লএ আমাক সকলো সুবিধা দিছে সকলো আমাক সমতা দিছে কিন্তু মানুহৰ দায়িত্ব কলেক্টিভ ৰেচপনচিবিলিটি আমাৰ সকলোৰে দায়িত্ব সেয়া আমি হয় হয় অভিজ্ঞলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ কাৰণে অনুষ্ঠান আয়োজন কৰিছো আৰু আমাৰ এই অনুষ্ঠান আমাৰ অনুষ্ঠান যিসকল দৰ্শকে সমভোগ কৰি আছে আমাৰ এই অনুষ্ঠান যিসকল দৰ্শকে আমাৰ অনুষ্ঠান যিসকল দৰ্শকে অসমৰ বিভিন্ন স্থানত উপভোগ কৰি আছে তেখেতসকলক আমাৰ এম চি আৰ পৰা জনাইছে যে অসমৰ বিভিন্ন স্থানত বহুসংখ্যক লোকে আজি অনুষ্ঠান উপভোগ কৰি আছে আৰু তেওঁলোকে প্ৰাগ নিউজে জাষ্টিছ বিচাৰি ন্যায় বিচাৰি যি অভিযান আৰম্ভ কৰিছে তেওঁলোকৰ প্ৰতি সমৰ্থন থকা বুলি ইতিমধ্যে ব্যক্ত কৰিছে আৰু অসমৰ দুগৰাকী তৰুণ প্ৰজন্মৰ জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্তই বোম্বাইত আৰু নীল আকাশে উজনি অসমত বহি অনুষ্ঠান উপভোগ কৰি আছে আৰু তেখেতসকলে আমাক এটা বিশেষ বাৰ্তা প্ৰেৰণ কৰিছে দুয়োগৰাকী কণ্ঠশিল্পীয়ে হোৱাটছআপযোগে মেছেজ প্ৰেৰণ কৰিছে আমাৰ কাৰ্যালয়লৈ মই পুনৰবাৰ কৈছোঁ অংগৰাগ পাপন মহন্ত বোম্বাইত অনুষ্ঠান প্ৰত্যক্ষ কৰি আছে তাতে বাৰ্তা দিব বিচাৰিছে মই অংগৰাগ পাপন মহন্তৰ নিৰাকাশৰ কিছু মুহূৰ্তৰ আগতে আমাৰ অনুষ্ঠান উপভোগ কৰি তেওঁলোকে যি শ্ৰদ্ধাঞ্জলি প্ৰকাশ কৰিব বিচাৰিছে আমি তেখেতসকলকো সুযোগ সুবিধা প্ৰদান কৰিছোঁ যিহেতু আমাৰ ষ্টুডিঅ'ত তেওঁলোক বাহিৰত আছে এই মুহূৰ্তত গতিকে আমি তেওঁলোকৰ বক্তব্যটো চাব বিচাৰিছোঁ এইটো ক'বলৈ একো শব্দ নাই যি ধৰণৰ এটা ঘটনা হৈছে এইটো আমি সকলোৱে ভাবিব পৰা নাছিলোঁ যে অসমত বা আমাৰ জেগাত এনেকুৱা এটা ঘটনা হ'ব পাৰে আমি এটাই বিচাৰিছোঁ যে যিসকল দোষী হয় তেওঁলোকক যাতে কাঁহা চে কাঁহ মানে দণ্ড দিব লাগে তেওঁলোকক সোনকালে দিব লাগে আৰু মই গম পালোঁ যে কালি নেকি ধৰা পৰিলে পুলিচে ধৰিলে গোটেইকেইজনক আৰু মেইন কাল্পীডজনকো ধৰিলে গতিকে এইটো আচলমতে এইটো আমাৰ বহু মানুহে জাতিগত কথা নহয় তেনেকৈ পাতিছে এইটো মোৰ মতে সেইটো নাই মোৰ এইটো ভাল আৰু বেয়াৰ যুদ্ধ আচলমতে পৃথিৱীখন বেয়ালৈ গৈ আছে বুলি কয় চবেই কৈছে আমাৰ মই মই দুটা বাচ্ছাৰ দেউতাক হওঁ মই জানো যে পেৰেণ্ট হ'লে কি হয় মই তাকে ভাবিছোঁ যেতিয়া সেইটো ঘটনা শুনিছোঁ মই কেনেকুৱা অথলে গৈছে জীৱন আমি চবেই পাতিম কথা আমি চবেই এইবোৰ ক'ম কিন্তু তাৰপিছত যেতিয়া আমি জীৱনলৈ আগবাঢ়ি গুচি যাওঁ চবেই কিন্তু সেই ফেমিলিকেইটা সেই সেই দুজন ল'ৰাক যোনে যোনে চিনি পাইছিল তেওঁলোকৰ আত্ম আত্মীয় স্বজন যিক যিকেইজন ওচৰৰ মানুহ আছিল তেওঁলোকে গোটেই জীৱনলৈ চাগে হাঁহিব নোৱাৰিব আকৌ উশাহ ল'ব নোৱাৰিব ভালকৈ সেই অৱস্থা এটা পাই গৈছেগৈ সেই তেনেকৈ যদি আমি ভাবোঁ আমি যেতিয়াই আচলতে গোটেই সমাজখনৰ দায়িত্ব এইটো অকল চৰকাৰে নহয় এইটো প্ৰত্যেকজন ৰাজনীতিবিদ প্ৰত্যেকজন ব্যৱসায়ীক প্ৰত্যেকজন ইণ্ডিভিজুৱেল প্ৰত্যেকজন মিডিয়া ৰেচপনচিবল আমি চব ৰেচপনচিবল হয় যে কি এখন সমাজ আমি গঢ়িব খুজিছোঁ আমি আমাৰ ল'ৰা ছোৱালীক আমি কি এখন সমাজ দি যাব পৃথিৱী এখন দি যাব খুজিছোঁ সেইকাৰণে মই কওঁ যে আমি যেতিয়া আমি এটা পাব্লিক প্লেটফৰ্মত যেতিয়া আমি কথাবোৰ পাতোঁ কৰোঁ যি কৰোঁ আমি অকণমান যদি চালি জাৰি চাই কথা পাতো কি কেনেকুৱা কথা পাতিলে কি দৰকাৰ পৃথিৱীখন পৃথিৱীখনত এতিয়া মৰম দৰকাৰ বিশ্বাস দৰকাৰ আস্থা দৰকাৰ এডুকেশ্যন এৱেৰনেছ দৰকাৰ তাৰ কাৰণে দিনে দিনে খুব যেন আমি টান কৰি পেলাইছোঁ পৃথিৱীখন খুব সেইটো হ'ব নালাগে সেইটোৱে আমাৰ হেৰি আমাৰ ইয়াৰ কাৰণে এডুকেশ্যন এৱেৰনেছ আমি সকলোৱে মিলি আমি এইটো আমাৰ সকলোৰে দায়িত্ব যে এইটো যাতে এনেকুৱা এটা ঘটনা যাতে পৃথিৱীত আমাৰ দ্বিতীয়বাৰ শুনিবলৈ নাপাওঁ কাৰণ মোৰ অন্তৰৰ পৰা সদায় পেৰেঞ্জত থাকিবই ল'ৰা দুজনৰ ফেমিলিলে তেওঁলোকক ভগৱানে শক্তি দিয়ক তেওঁলোকে তেওঁলোকে যাতে নাজানো কেনেকৈ জীৱন আগলৈ যাপন কৰিব কিন্তু এইটো অভাৱনীয় এটা মানে ভাবিব নোৱাৰা অদ্ভুত কথা এটা হৈ গ'ল গতিকে আমাৰ সকলোৰে দায়িত্ব যে আমি এইটো আৰু এনেকুৱা বস্তু যাতে পৃথিৱীত নহয় তাৰ কাৰণে যোনে য'ত যি পাৰোঁ আমি কৰিব লাগে সেইটোৱে আমাৰ খুব দুখ লগা সময় এজন সাধাৰণ অসমৰ নাগৰিক হিচাপে আমাক আনমান হ'ব গোটেই দেশখনৰ কাৰণে এটা খুব দুখ সংবাদ আৰু এনেকুৱা এটা সংবাদ আমি পাম বুলি কেতিয়াও ভবা নাছিলোঁ কাৰণ বেংগলৰ এই ভিতৰৰ অঞ্চলত যোৱা আঠ তাৰিখে যি বৰ বৰদোমক হত্যাকাণ্ড সংঘটিত হ'ল আৰু যাৰ ফলত দুখনকৈ পৰিয়ালে নিজৰ সুসন্তান বুলি ক'ম মই তেওঁলোকক হেৰুৱাবলগীয়া হ'ল অকালতে তেওঁলোকলৈ শ্ৰদ্ধা জনাইছোঁ দুইটি আত্মাক আমাৰ তৰফৰ পৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ এনেকেই আৰু খুব দুখ লগা সময় আচলতে আমাৰ কাৰণে আৰু কেতিয়াও ভগৱান আছিলে এনেকুৱা এটা ঘটনাও সংঘটিত হ'ব পাৰে আমাৰ এই অসমত দুখে শাস্তি ভাব লাগে দৃষ্টান্তমূলক শাস্তি হওক যাতে অনাগত দিনত কোনেও এনেকুৱা সেয়া অসমৰ দুগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত আৰু নীল আকাশ চৰকাৰৰ প্ৰতিক্ৰিয়া মনৰ অনুভূতি এই মুহূৰ্তত আমি অনুষ্ঠান শেষ কৰিব বিচাৰিছোঁ আমাৰ মাজত পল্লৱী বৰা উপস্থিত আছে তৰুণ প্ৰজন্মাগৰাকী মই খুব চমুকৈ জানিব বিচাৰিম অভিজিত আৰু নীল পললৈ মই মোৰ ফালৰ পৰা ক'বলৈ বহুত কিবা লাগি আছে কাৰণ ভিডিঅ'টো চোৱাৰ পিছত হয়তো মোৰ দৰে বহুতে শুবলৈ পৰা নাই তো মই এইটোৱে কথা ক'ব খুজি খুজিছোঁ নৱপ্ৰজন্মৰ এগৰাকী ছোৱালী হৈ পেলাই যে ছ'চিয়েল মিডিয়াত কিবা এটা লিখাৰ পিছত লিখাৰ আগতে বা শ্বেয়াৰ কৰাৰ আগতে যাতে দহ বাৰ ভাবি লয় তাৰ কাৰণে যাতে জাতিগত সংঘৰ্ষ নহয় ধন্যবাদ মই আহিব বিচাৰিছো বিষ্ণু শৰ্মাৰ ওচৰলৈ মই আপোনাৰ জৰিয়তে অনুষ্ঠান শেষ কৰিম এই ঘটনা শেষ হোৱাৰ পিছতে আপোনালোকে এটা গীত মুক্তি দিছিল আৰু গীতটিয়ে অন্তৰ চুই যোৱা পৰিলক্ষিত হৈছিল আপুনি আৰু প্ৰশান্ত ৰাজাৰ তত্বাৱধান মই খুব চমুকৈ শুনিব আৰু গীতটিৰে মই অনুষ্ঠান শেষ কৰিম হয় স্তব্ধ হোহৰ বিচাৰি গৈছিলা ঘোৰ অমানিশাহ আকাশ বিচাৰি গৈছিলা কলা দৰে আবৰি ৰ মই কথা হিচাপতে কৈ দিছো সপোন বিচাৰি গৈছিলা দি থকুঠান বান হল মোৰ ভাই দুজন নশ্ব মোৰ ভাই দুজনৰ নশ্ব দি কফিনত পৰি ৰ'ল অসমীয়া আজি অসমীয়াৰ আমাৰ আজি পৰিচয় নোহোৱা হ'ল আজি আমাৰ নিজৰ পৰিচয় নোহোৱা হ'ল সেইবুলি দেখিছোঁ ধন্যবাদ জনাইছোঁ আৰু আমাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আমি শেষ কৰিব বিচাৰিছোঁ আমি দুয়োগৰাকী সুঠাম যুৱকলৈ এক অনাকাংক্ষিত পৰিৱেশ পৰিস্থিতিৰ মাজত আমি দুয়োগৰাকী সুঠাম যুৱকক হেৰুৱালোঁ অভিজিত আৰু নীলোৎপলক তেওঁলোকৰ বিদেশী আত্মাৰ সৰ্গতি কামনা কৰিছোঁ শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সমবেদনাৰ বাণী প্ৰেৰণ কৰিছোঁ অভিজিত আৰু নীলোৎপল তোমালোক য'তেই আছা সুখেৰে থকা শান্তিৰে থকা অসমৰ কেৱল তোমাৰ পিতৃ মাতৃ কিম্বা তোমাৰ পৰিয়ালৰ লোকেই নহয় অসমৰ ৰাইজৰ মৰম চেনেহ শুভেচ্ছা সদায় তোমালোকৰ লগত থাকিব সান্দন হয় নিশ্চয়কৈ আমি ইয়াৰ লগে লগেই এই অনুষ্ঠান সামৰণিব সামৰণি মাৰিব বিচাৰিম নৱজিত ভূঞা আপোনাৰ আটাইকেই ধন্যবাদ জ্ঞাপন কৰিছোঁ আজিৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে আৰু লগতে যি সাংস্কৃতিক আন্দোলনৰ পোষকতা আমি কৰিছিলোঁ আমাৰ ইয়াতে আজি যিসকল লোক উপস্থিত আছে আমি আশা কৰিম সেই সাংস্কৃতিক আন্দোলন আৰম্ভ হওক মানৱতাৰ পক্ষে আমি যুঁজ দিওঁ মানুহে মানুহৰ বাবে পুনৰবাৰ আপোনালোকক ধন্যবাদ জনাইছোঁ বিচাৰি খুব